এগৰাকী সাহসী আৰু স্পষ্টবাদী ছোৱালী হৈছে এঞ্জেলা চাংমাই। হয়, আপোনালোকে হয়তো ইতিমধ্যে এঞ্জেলা চাংমাই বহুতো ভিডিঅ' আপোনালোকে চাইছে, ভাষণবিলাক আপোনালোকে হয়তো নিশ্চয় চাইছে, আৰু ক'ৰবাত নহয় ক'ৰবাত আপোনালোকৰ এই ভাষণে আপোনালোকৰ অন্তৰ চুই গৈছে। হয়, কেনেকৈ জানিলে ইমানখিনি কথা এই ছোৱালীজনীয়ে? আজি মই যিটো ভিডিঅ' লৈ আহিছোঁ, আচলতে এই ভিডিঅ'টোত আপোনালোকে এঞ্জেলা চাংমাই বহুতখিনি কথা আপোনালোকে জানিব পাৰিব। এটা সময়ত মানসিক কষ্টত ভুগিছিলে এঞ্জেলা চাংমাই। হয়, কিছুমান কথা ভাষণৰ মাজতে থাকিব লাগে। যিখিনি কথা আজি আপোনালোকে এই ভিডিঅ'টোত গম পাব, আচলতে কেনেকৈ এঞ্জেলা চাংমাই এইটো মানে এনেকুৱা ধৰণৰ ভাষণ দিবলৈ শিকিলে বা কেনেকৈ আহিলে, কোনে তেওঁক প্ৰেৰণা দিলে, আজি ইত্যাদি সকলো কথা আপোনালোকে আজি এই ভিডিঅ'টোত গম পাব। গতিকে আজি যিটো অনুষ্ঠান লৈ আহিছোঁ চেমিম্বাৰ লগত, আচলতে আপোনালোকৰ হয়তো চেমিম্বাৰ যিটো তেওঁৰ চেনেল আছে, পেজ আছে, আপোনালোকৰ হয়তো ইতিমধ্যে ভিডিঅ'টো চাইছে সাক্ষাৎকাৰটো, কিন্তু যিসকলে নাই চোৱা সেইসকলৰ বাবে এই সুন্দৰ এটি ভাল লগা সাক্ষাৎকাৰ আপোনালোকৰ মাজলৈ মই পুনৰ আগবঢ়াইছোঁ। গতিকে আপোনালোকে এই সাক্ষাৎকাৰটো আপোনালোকে চাওক, চালে আপোনালোকৰ নিশ্চয় আপোনালোকে জানিবলৈতো ইচ্ছা কৰি থাকে ন, কোন হয় এগৰাকী, কি কথা, আপোনালোকে ভাল ধৰণে আচলতে এই সাক্ষাৎকাৰটোত আপোনালোকে গম পাব। গতিকে আপোনালোকৰ বাবে ভিডিঅ'টো লৈ আহিছোঁ, গতিকে চাওক আপোনালোকে অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো এই প্ৰথমৰ পৰা শেষলৈকে। কিন্তু নতুনকৈ যদি কোনোবা আহিছে চেনেলটোত, ভাল পালে এটা লাইক কৰি দিব, চেনেলটোত এটা ছাবস্ক্ৰাইব, আপোনালোকে এনেধৰণৰ ভিডিঅ'বিলাক চাবৰ বাবে কৰি ল'ব। চাওক, কেতিয়াবাতো কিছু লোকে কয় যে ইমান মুখখন চোকা, মুখখন লাওপাত কচুপাত এনেকৈ কয়, কাৰণ তৰ্ক কৰিছিলোঁ, তৰ্ক বক্তৃতা তেতিয়াৰ পৰা কৰিছিলোঁ, স্পষ্টবাদী যে সৰুৰ পৰা আছিলোঁ এইটো হয়, মই অলপ খেলি মেলি কথাবোৰ বেয়া পাওঁ, যি কওঁ সন্মুখত কওঁ, তেনেকুৱা এটা স্বভাৱৰ সৰুতে যেনেকুৱা আছিলোঁ, কেইটামান অনুষ্ঠানত ভাষণ দি মই ভাইৰেল হ'লোঁ, সকলোৱে মোক এতিয়া চিনি পায়, মই জানো, তেনেকৈ যদি মই এটা পৰ্যায়ত যদি ৰৈ যাওঁ, স্থিৰ হৈ সেইখিনিতে যদি ৰৈ যাওঁ, কামখিনি শেষ কৰি দিওঁ, তেতিয়া একো লাভ নহ'ব। আৰু আজিৰ সময়খিনিতে টেকন'লজি ইমান বেছি উন্নতি, ইমান প্ৰযুক্তিবিদ্যা, এইখিনি সময়ত যদি মানুহে অকণমান সময় খৰচ কৰি যদি মই ভাষণটো শুনিছে গৈ, তাৰ বিনিময়ত তেওঁলোকৰতো কিবা এটা লাভ হ'ব লাগিব। গতিকে সেইকাৰণে মই ভাবিছোঁ যে এই সময়খিনি মই যিমান সোনকালে বিয়পি পৰিছোঁ, সিমান সোনকালে কিন্তু মই শেষ হৈ যাওঁ। মানুহ যিমান দিন ভাইৰেল হৈ থাকে, বৰ বেছি দিন ভাইৰেল হৈ তেনেকৈ নাথাকে, অলপ দিনৰ পিছত চাব, আজি জনপ্ৰিয় হৈ থকা মানুহগৰাকী কাইলৈ পৰহি তেওঁ একেবাৰে শেষ কৰি দিবও পাৰে। নমস্কাৰ, মই চেমিম, আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজিও এগৰাকী আমন্ত্ৰণ কৰি আনিছোঁ মোৰ এই অনুষ্ঠানলৈ অতিথি, আৰু আৰম্ভণিতে গমেই পাইছে মই একদম ভুল হ'ব লৈছিলে, তেখেত কথাত বহুত ডাঙৰ কিন্তু বয়সত বহুত সৰু এগৰাকী ছোৱালী। মই যেতিয়া প্ৰথম তেওঁক ফোন কৰিছিলোঁ, মই বা বুলি কৈছিলোঁ যে বা, তাৰপিছত তেওঁ কৈছিল যে মই বহুত সৰু হ'ম, তাৰপিছত সঁচাকৈ বহুত সৰু ছোৱালী। কিন্তু তেখেতৰ আজি কেইদিনমানৰ পৰা আপোনালোক সকলোৱে দেখি আহিছে ছ'চিয়েল মিডিয়াত তেখেতৰ ভিডিঅ'সমূহ, তেখেতৰ ভাষণৰ যিবিলাক সৰু সৰু ক্লিপ আছে, সেইবিলাক খুব বেছি ভাইৰেল হৈ আছে। এঞ্জেলা চাংমাই এগৰাকী খুব টেলেণ্টেড যুৱ সাংবাদিক, বৰ্তমানো কাম কৰি আছে ND24ত। আজি মই ভাবিলোঁ তেখেতৰ লগত কথা পাতোঁ, আৰু বহুতেই মোক ফোন কৰিছে যে এঞ্জেলাক লাগে। আৰু চবতকৈ ডাঙৰ কথা, যেতিয়া তেখেতৰ কথা মই ক'লোঁ যে মই আজি আহিব, ইভেন কি আজিও কৈছে যে অকণমান সাৱধান, তেওঁৰ লগত কথা পাতোঁতে কিছুমান কথা যাতে অকণমান ভালকৈ কোৱা, শুদ্ধকৈ কওঁ, সেইটো হয় কথাটো। চব যেতিয়া মোৰ আৰম্ভণিতে ভুলে মানে তেলেগু লাগিয়ে গ'ল। অ'কে, যিয়ে নহওক, এগৰাকী ধেমাজিৰ ছোৱালী, ধেমাজিৰ পৰা আহি গুৱাহাটীত নিজৰ সপোন দেখি, সপোন পূৰণ কৰিবলৈ আহি কিমানখিনি ঘাট প্ৰতিঘাতৰ সন্মুখীন হৈছে, কিমানখিনি তেওঁ জীৱনত ষ্ট্ৰাগল কৰিলে, শংকৰদেৱত পঢ়িছিলে, শংকৰদেৱৰ সেই আদৰ্শ লৈ পেলাই, শংকৰদেৱ বিদ্যা নিকেতনৰ আদৰ্শ লৈ পেলাই আজি গোটেই অসমত যেন দপদপাই আছে। মোৰ মৰমৰ এগৰাকী ভণ্টি, আপোনালোক সকলোৰে মৰমৰ এঞ্জেলা চাংমাই স্বাগতম জনাইছোঁ। নমস্কাৰ, ভালে? ভালে আছোঁ, আপুনি ভালে আছে? একদম ভাল, আৰু বহুত বেছি ভাল লাগিছে জানা, তোমাক তোমাৰ কথাবিলাক শুনি। আৰু এতিয়া চাগে যিসকল দৰ্শকে চাই আছে, তেওঁলোকেও চাগে তোমাৰ থাম্বনেইলখনত তোমাৰ ফটো দেখিয়ে চাগে ক্লিক কৰিছে, মই যিমান দূৰ জানো, কাৰণ বহুতে তোমাক এতিয়া আদৰ্শ হিচাপে ল'ব লৈছে, বহুত ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ। এই যে তোমাৰ চিন্তাবিলাক, এই যে তোমাৰ ভাষণবিলাক, ডেফিনেটলি সেইবিলাক এনেকুৱা নহয় যে তুমি এখন অনুষ্ঠানত গৈছা, তুমি চাই চাই কৈছা যে মই আজি এইখিনি কম, এইটোতো ডেফিনেটলি নহয়, জীৱনৰ অভিজ্ঞতাৰ পৰা। এই যে ইমান সৰু ছোৱালী, বয়সটো ক'ব পাৰিনে? বয়সটো ক'ব পাৰিনে? আজি ক'ব পাৰি, ঠিক আছে, 25 বছৰ এগৰাকী ছোৱালী, ইমানো বহুত ইমান এক্সপিৰিয়েঞ্চ হোৱা নাই, সেই ছোৱালীগৰাকীয়ে ইমান কম সময়ৰ ভিতৰত সাংবাদিকতা চাকৰি তেখেতৰ 3 বছৰ হ'ল, 3 বছৰৰ এই সময়ছোৱাত ইমান যে অভিজ্ঞতা গোটালে, আজি মই তাৰেই কথাই সুধিম। কোৱাচোন, কেনেকুৱা অনুভৱ এতিয়া তোমাৰ, আৰু এই গোটেই জাৰ্ণিটো অকণমান কোৱা। অনুভৱবোৰতো খুব ভাল,
মই আপোনাক প্ৰথমে ধন্যবাদ জনাইছো সাধাৰণতে নিজৰ মনৰ কথাখিনি কবলৈ আমি বৰ সুযোগত সুবিধা নাপাওঁ কিন্তু সেহুতিয়াকৈ এই যে আমি কিছু প্ৰেক্ষাপট পাইছো আমি যে আলোচনা কৰিবলৈ মঞ্চ পাইছো এইটো আমাৰ বাবে খুব ভাল লগা কথা বিশেষকৈ নতুন প্ৰজন্মৰ বাবে আমি আমাৰ মনৰ কথাবোৰ আলোচনা কৰিবলৈ সুযোগ সুবিধা পাইছো আৰু অনুষ্ঠানটি চাবলৈ আৰম্ভ কৰা মই প্ৰতিগৰাকী দৰ্শকক কৃতজ্ঞতা জনাইছো যে আপোনালোকে এইকেইটা দিন ইমান সুন্দৰ সহাৰি ইমান ধনাত্মক দৃষ্টিভংগীৰে মোক সাহস যোগাইছে তাৰ বাবে মই আপোনালোকৰ ওচৰত সদায় কৃতজ্ঞ হৈ ৰম অভিজ্ঞতা বৰ বেছি মই অভিজ্ঞতা পুষ্ট নহয় মোৰ খুব সীমিত জ্ঞান মই বাৰে বাৰে এটা কথাই কওঁ যে মই এগৰাকী ন শিকাৰু এতিয়াও মই শিকি আছোঁ আৰু আজীৱন মই শিকি যাম এই যে মই শিকি আছোঁ এই যাত্ৰাটোত মানুহৰ পৰা কেতিয়াবা শিকিছোঁ পৰিৱেশ পৰিস্থিতিৰ পৰা শিকিছোঁ কনিষ্ঠগৰাকীৰ পৰা যদি শিকিছোঁ কেতিয়াবা জ্যেষ্ঠ এগৰাকীৰ পৰাও শিকিছোঁ গতিকে সকলোৰে পৰা শিকি শিকিহে মনৰ কথাবোৰ ক'ৰবাত কৈছোঁ এনেকুৱা নহয় আপুনি যিটো কথা ক'লে যে এটা অনুষ্ঠানলৈ গৈছোঁ লিখি লৈ গৈছোঁ তাত গৈ নিৰ্দিষ্ট কথা কেইটামান কৈ গুচি আহিছোঁ সাধাৰণতে আমি ভাষণ বুলি ক'লে আমাৰ সেইবোৰে ধাৰণা থাকে এক ঘণ্টা ডেৰ ঘণ্টা এটা নিৰ্দিষ্ট বিষয়বস্তুৰ ওপৰত অধ্যয়ন কৰি অধ্যয়ন লাগিব কিন্তু তাৰোপৰিও এই ধৰণৰ আমি কথাখিনিহে কম তেনেকৈ আমি সাজি বা তেনেকৈ সজাই লৈ আমি এঘণ্টা ডেৰ ঘণ্টা কথাখিনি কৈ থৈ আহিছোঁ তেনেকুৱা নহয় কথাবোৰ ক'বলৈ মই ঠিকেই ভাবি যাওঁ ঘৰৰ পৰা যে আজি এই প্ৰেক্ষাপট এই সমস্যাখিনিৰ কথা আলোচনা কৰিম কৰিব পাৰি কিন্তু তাত গৈ পোৱাৰ লগে লগে সেই অনুষ্ঠানটোত গৈ পোৱাৰ লগে লগে তাত সন্মুখত থকা যিসকল লোক তেওঁলোকৰ চকুত চকু থোৱাৰ লগে লগে কিবা এটা তেওঁলোকৰ সমস্যাবোৰ তেওঁলোকৰ কথাবোৰ বা মোৰ মনৰ সমস্যাবোৰ কিবা এটা মিল মই দেখা পাওঁ যেন মই ভাবি থকা কথাটো তেওঁলোকৰ মন মগজুত গুজৰি গুমৰি আছে নেকি মই কৈ দিব পাৰোঁ নেকি কথাটো তেনেকুৱা হয় নতুন প্ৰজন্মৰ একাংশৰ যেতিয়া চকুলৈ চাওঁ এখন সভাত যেতিয়া বহি থাকে ককা আইতাকৰ সৈতে নাতি বৰ বেছি কথা বুজি পোৱা নাই সেই কণমানি নাতিটোৱেনো কি বুজি পাইছে মই কথাখিনি কৈ থাকোঁতে সেই নাতিৰ চকুত যেতিয়া কথা কৈ থাকোঁতে মোৰ যেতিয়া চকুত চকু পৰে তেতিয়া তেওঁৰ মনৰ কথাখিনি মোৰ ক'বলৈ মন যায় সেইবাবে হঠাৎ মই তেনেকৈ কথাখিনি ক'বলৈ চেষ্টা কৰিছিলোঁ সেইবোৰ মনৰ কথা মনৰ সমস্যা আৰু আমাৰ মাজত হৈ থকা দুই এটা আলোচনাহে আচলতে কৰিব বিচাৰোঁ সেইখিনি এনেকুৱাও নহয় যে ক'ৰবাত ভাষণ দিছোঁ ক'ৰবাত পৰামৰ্শ দিছোঁ অধ্যয়ন কৰি সম্পূৰ্ণ তথ্যভিত্তিক কিছু দিশ উপস্থাপন কৰিছোঁ আৰু উপস্থাপন কৰাৰ প্ৰয়োজনীয়তা অনুভৱ কৰিলোঁ যে আমি এই সময়খিনিত অন্তত কিছুমান আমাৰ সমস্যাৰ বিষয়ে আলোচনা কৰা এতিয়া সময় আহি পৰিছে সেইবাবেই সেইখিনি কাম আৰম্ভ কৰিছোঁ ঠিক আছে তুমি যিটো কথা ক'লা যে মই যিটো কথা সুধিলোঁ যে লিখি লোৱাৰ কথাটো আচলতে কি হয় বহুত ক্ষেত্ৰত দেখা পাওঁ যেনেকৈ ইলেকশ্যন আহিল ইলেকশ্যন আহিলে লিখি দিয়ে নহয় যে আজি এইখিনি ক'ব লাগিব মানুহখিনিয়ে ভাল পায় টোপ দিয়া বুলি যি কওঁ সেইকাৰণে মই কথাটো উলিয়ালোঁ আৰু তোমাৰ নিচিনা এনেকুৱা ছোৱালী যেতিয়া ওলাই আহে বিশেষকৈ নৱপ্ৰজন্মৰ অন্তৰ যেন কিবা এটা যেন সাহস পাইছে এতিয়া যে আমিও ক'ব পাৰোঁ বহুতে মাত মাতিব নোৱাৰে ক'ব নোৱাৰে ন এতিয়া তুমি তোমাৰ বিষয়ে মই জানিব বিচাৰিছোঁ ধেমাজিৰ ছোৱালীগৰাকী আজি গোটেই অসমখনত যেন দপদপাই আছে ধেমাজিৰ পৰা আহি গুৱাহাটী কেনেকৈ পালা ধেমাজিৰ পৰা গুৱাহাটীলৈ মইতো স্কুলীয়া শিক্ষা শংকৰদেৱ শিশু বিদ্যা নিকেতন আপুনি উল্লেখ কৰিছে তাৰপাছত মই উচ্চ শিক্ষাৰ বাবে গুৱাহাটীলৈ আহিলোঁ গুৱাহাটীত মই গুৱাহাটী বিশ্ববিদ্যালয়ত মনোবিজ্ঞান বিভাগত মই নামভৰ্তি কৰিলোঁ তেতিয়াই মই গুৱাহাটীমুখী হ'লোঁ আৰম্ভ হ'ল যাত্ৰা গুৱাহাটী বিশ্ববিদ্যালয়ৰ মই ছাত্ৰীনিবাসত আছিলোঁ তাতেই থাকি মনোবিজ্ঞান বিভাগত মই নামভৰ্তি কৰাৰ পাছত সেই দুবছৰীয়া মোৰ যাত্ৰা কিন্তু অকণমান মোৰ সেইখিনি সময়টো যথেষ্ট এটা সাংঘাতিক প্ৰত্যাহ্বান যিটো কথা আজিলৈকে মই কেতিয়াও কাৰো আগত কোৱা নাই যিটো মই দুখ পাইছিলোঁ হয়তো মোৰ ঠাইত আন এগৰাকী মানসিকভাৱে খুব দুৰ্বল কোনোবা ছাত্ৰী থাকিলে হয়তো তেওঁ সেই কেনেকৈ থাকিলেহেঁতেন সেই সময়খিনি খুব এটা ভয়ংকৰ গতিকে তেনেকুৱা এটা মোৰ পৰ্যায় পাৰ হৈ গৈছে বিশ্ববিদ্যালয় পাৰি কওক সেইটো এটা মই সৰু উদাহৰণ দিহে ক'ব বিচাৰিম আপুনি গুৱাহাটীমুখী বুলি কোৱাৰ লগে লগে এই যে ধেমাজিৰ ঘৰখন এৰি মই সেই গাঁৱৰ ছোৱালীজনী প্ৰথম গুৱাহাটীলৈ আহিছিলোঁ আমাৰ সপোন থাকে আমি মধ্যবিত্ত ঘৰৰ এগৰাকী সন্তান দেউতাৰ চকুত মই কিবা এটা বিচাৰি পাওঁ যে দেউতাই যেতিয়া মোলৈ চায় যে এইটো লক্ষ্য আমাৰ আমি কৰিব লাগিব কথাবোৰ কৈ দিয়া নহয় যে এইটো কৰিব বিচাৰিছোঁ কিন্তু চকুত চোৱাৰ লগে লগে সেইখিনি বুজি পাওঁ মোৰ ওপৰত কি বিশ্বাস আছে মা দেউতাৰ সেই সপোনবোৰ ফুৰাবলৈ গুৱাহাটীলৈ আহিছিলোঁ মনোবিজ্ঞান বিভাগত নামভৰ্তি কৰিলোঁ কিন্তু তাৰ পাছত এই যে আমি ভাষণত কৈ থাকোঁ বৃত্তিমুখী শিক্ষাৰ কথা এই যে আমি কৈ থাকোঁ বাহিৰৰ দেশৰ উদাহৰণ দিওঁ ল'ৰা ছোৱালীয়ে পঢ়াৰ সমন্তৰালকৈ আন যদি কিবা কাম কৰে তাক সম্পূৰ্ণৰূপে সকলোৱে সমৰ্থন কৰিব লাগে আমি যে সাহস যোগাব লাগে কথাটো কৈ থাকোঁ কিন্তু বাস্তৱত এইটো কিমানখিনি হয় মোৰ ক্ষেত্ৰত একেবাৰে শূন্য যেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত মই আছিলোঁ মই ছাইকলজি ডিপাৰ্টমেণ্টত এডমিশ্যন কৰাৰ পাছতেই মই ছেকেণ্ড ছেমিষ্টাৰত আছিলোঁ তেতিয়া দ্বিতীয় ষাণমাসিকত থকাৰ পাছত কা আন্দোলনৰ মাজৰ সময়খিনি কৈ তাৰ পাছতেই মই সাংবাদিকতাত আৰম্ভ কৰিলোঁ যদিও মই নাছিলোঁ যোগাযোগ আৰু সাংবাদিকতা বিভাগৰ মনোবিজ্ঞান বিভাগৰ পৰা মই অকণমান সুযোগ পালোঁ বাবে তেতিয়াই মই প্ৰাগ নিউজত যোগদান কৰিলোঁ কিন্তু সেইখিনি মুহূৰ্তত মই ইমান মানসিক অত্যাচাৰৰ সন্মুখীন হ'লোঁ যে মই শ্ৰেণীকোঠাত যেতিয়া ইয়াৰ পৰা উভতি মই ইয়াতো কৰি আছোঁ কাম সাংবাদিকতাটো আৰম্ভ কৰিছোঁ ইয়াত নিউজ পঢ়ি মই যেতিয়া ক্লাছলৈ যাওঁ সেই সময়খিনিত মই খুব কষ্ট পাওঁ সেইখিনি তেনেকুৱা হয় যে এনেকুৱাও হৈছে মোক দিয়া এছাইনমেণ্টটোকে দুবাৰ দিবলৈ দিছে দিয়া পৰীক্ষাটোকে আকৌ এবাৰ দিবলৈ দিছে আনকি প্ৰথমবাৰ মোক মাষ্টাৰ্ছৰ পৰীক্ষাই মোক দিবলৈ দিয়া নহ'ল এইবাবেই দিবলৈ দিয়া নহ'ল মোক সন্মুখত ৰুমত মাতিনিও এনেকৈ কোৱা হৈছিল যে তুমি তুমি এতিয়া দেখোন চেলিব্ৰিটি
তুমি টিভি টু লাইট থাকা তোমাক কি লাগে তুমি কি কৰিবা তুমি মহানবাদীকে খব গৈছা সো নহয় মই সাইকোলজি লৈছো মোৰ পছন্দ এটা বিষয় মই মনোবিজ্ঞান পঢ়িব বিচাৰো কিন্তু আপুনি মোক বাধা দিব নোৱাৰে মই তেনেকৈ প্ৰশ্ন কৰিছিল আৰু তেনেকৈ কোৱাৰ বাবে তেওঁলোকে অকণমান বেয়া পাইছিল তেওঁ সেই কথাখিনিত অকণমান আঘাত পাইছিল তেনেকৈ শিক্ষাগুৰু আছিল তেতিয়া মই অনুভৱ কৰিছিলোঁ যে আমাৰ জীৱনত আমাক পঢ়োৱা প্ৰতিগৰাকী আমাৰ গুৰু হ'ব নোৱাৰে টিচার হব পাৰিব শিক্ষক হব পাৰিব কিন্তু গুরু হব নোৱাৰে গুৰুৱে জীৱন দৰ্শনৰ কথা শিকাব কি বাস্তৱমুখী হবলৈ শিকাব বিশ্ব আমাৰ গুটে আমাৰ চিন্তাধাৰাটো সলনি কৰি আমাক কেনেকৈ জীয়াই থাকিব লাগে গুৰুৱে আমাক কেনেকৈ তুলি ধৰিব নহয় জানো তে মোক কিন্তু সেইখিনি সময়ত একেবাৰে তেওঁলোকে ইমানবাৰ যেতিয়া মই যুঁজি যুঁজি ভাবক দুবছৰীয়া এটা পাঠ্যক্ৰম দুবছৰীয়া পৰীক্ষাটো যেতিয়া মোৰ পিছুৱাই পিছুৱাই গৈ গৈ মই দুই তিনিবাৰ যেতিয়া জুনিয়ৰৰ লগত ক্লাছ কৰি মই পৰীক্ষা দিবলগীয়া হয় একমাত্ৰ মই এটাই ভুল যে মই দেখোন হেৰি কৰি থাকোঁ চেনেলত কিয় কাম কৰি আছো মই নিউজ পঢ়িবলৈ গৈ আছো তাৰমানে মই চাইকলজি পঢ়িব নালাগে মই ডিসাইড করিম বা মূল এটা মনস্তত্ত্বে কব যে মই মনোবিজ্ঞান মানে মই সাংবাদিকতা সাংবাদিকতা মই মোৰ নিচা হিচাপে কৰি আছো আমি তেতিয়াহ'লে বৃত্তিমুখী শিক্ষাৰ কথা এনেই ভাষণত কৈ লাভ নাই ল'ৰা ছোৱালীক আমি কৈ লাভ নাই তেনেহ'লে যদি আমি সেই বাস্তৱ ক্ষেত্ৰত কৰিব নোৱাৰোঁ অসমৰ প্ৰেক্ষাপটত এই কথাটো এতিয়া খুব অন্তত মই ভাবোঁ একাংশ শিক্ষাগুৰু এনেকুৱা আছে যিসকলে এতিয়াও বেয়া পায় শ্ৰেণী কোঠাত উপস্থিত থকা সেই ছাত্ৰগৰাকীয়ে তেওঁলোকে বিচাৰে যে নিৰ্দিষ্ট তেওঁলোকৰ পচন্দৰ হ'ব লাগিব দুই একাংশ তেনেকুৱা আছে গতিকে সেই তেওঁলোকে এটা নিৰ্দিষ্ট বিষয়ত যদি যিটো বিষয় পঢ়ায় সেই বিভাগটোৰ সৈতে জড়িত হ'লে ভাল পায় বেলেগ কাম কৰিলে বেয়া পায় যিটো মই সন্মুখীন হৈছিলোঁ বাৰে বাৰে এনেকৈও কৈছিল যে তোমাৰ নম্বৰখিনি মই বিচাৰি পোৱা নাই ৰাতি যেতিয়া ফোন কৰিম মই পৰীক্ষাটো দিব লাগিব আকৌ আৰু তোমাৰ নম্বৰখিনি ক'ত থাকিল জানানে এঞ্জেলা বিচাৰি পোৱা নাই তুমি আকৌ পৰীক্ষাটো দি দিয়া সেইদিনা মই মোৰ সেইদিনা যুঁজাৰ শক্তি নাথাকে যে ঠিক আছে মেম হ'ব আকৌ পৰীক্ষা দিওঁ কেইদিনমান পাছত আকৌ কয় তুমি এই এছাইনমেণ্টকেইটা দিয়া নাই নহয় মেম মই দিছোঁ আকৌ দিয়া তুমি এই তেতিয়াতো আমাৰ অনলাইন হৈ আছিল গোটেইখিনি পিডিএফবোৰ মই চেণ্ড কৰোঁ মই ঘৰত থাকোঁ ঘৰৰ সমস্যা যেতিয়া মই 20-21 সময়খিনি অ'কে সেইখিনি সময়ত ক'ভিডৰ টাইম ক'ভিডৰ সময়খিনি সেইখিনি সময়ত মানে সাংঘাতিক এটা পৰ্যায় কিন্তু মোৰ মানে মই সৌভাগ্যৱান আছিলোঁ যে দেউতা কাষত আছিল মোৰ গুৰু অনিতা ডেকা বৰা আছিল আৰু ডক্টৰ শ্ৰদ্ধা বাসু আছিল গুৰু সেই কিন্তু মনোবিজ্ঞান বিভাগৰে তেখেত গুৰু তেওঁলোকে মোক ইমান সাহস দিলে যে এগৰাকী দুগৰাকীয়ে তোমাক এনেধৰণে মানসিকভাৱে এটা মানে হত্যা কৰা এটা পৰিকল্পনাই বুলি ক'ব লাগিব তেওঁলোক থাকিবই এই তেওঁলোকৰ মাজত তুমি ওলাই যোৱা তোমালোকে তোমাক 10 বাৰ পৰীক্ষা দিবলৈ দিছে 10 বাৰ দিয়া তেনেকৈ মই 3 বাৰ পৰীক্ষা দিলোঁ 3 বাৰ পাছত উত্তীৰ্ণ হৈছোঁ চাৰ্টিফিকেটখন মানে যিদিনা মই ৰিজাল্টটো ওলাইছে সেইদিনা মই মোক মানে ক'ব পৰা নাই মোক কেনেকুৱা ধৰণৰ এটা সুখ এইবোৰ ব্যক্তিগত জীৱনত পোৱা সেইখিনি কথা আৰু সেই যিটো শিক্ষাটো হ'ল গুৱাহাটীত আহি গুৱাহাটীত সেই তেতিয়া অলপ বেয়া লাগিছিল আৰু অকলশৰীয়া নহয় কোনো নাই কথা ক'বলৈ আৰু মোৰ লগ বন্ধুৰ সংখ্যা একেবাৰে কম কম ন খুব খুব অকলশৰীয়া অনুভৱ কৰিছিলোঁ তাৰ পাছত এই সাংবাদিকতাটো এটা নিচা হৈ গ'ল যে তাত অহাৰ লগে লগে কিন্তু খুব ব্যস্ত হৈ পৰিলোঁ তাৰ পাছৰ পৰা লাহে লাহে গুৱাহাটীত থাকি বা কাম কৰি ভাল লগা হ'ল প্ৰথমে খুব অশান্তি পাইছিলোঁ আৰু এতিয়াতো ND24 খুব এটা ভাল পৰিৱেশ সেই পৰিৱেশটোত কাম কৰি এতিয়া সুখী এনেকৈ এতিয়া যাত্ৰাটো আৰু এতিয়া গুৱাহাটীত বেছিভাগ থকা নহয় এতিয়া অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠান কৰি প্ৰায় ঘূৰি ফুৰাই আমন্ত্ৰণ কৰি আছে সকলো আৰু সেইটো এটা চবতকৈ ভাল লগাৰ কথা যে এগৰাকী ছোৱালী ছোৱালী বুলি কৈছোঁ মই ছোৱালীক বিশেষকৈ ইমানখিনি অগ্ৰাধিকাৰ দিয়া নহয় দেই তো তেনেস্থলত তুমি এই যে তোমাৰ যিটো কথা কোৱাৰ টেলেণ্ট সেই কথা কোৱাৰ টেলেণ্টটোৰে মানুহৰ মাজত যে গৈছা মানুহে যে তোমাক ইমান মৰম কৰিছে সেইটো এটা বহুত প্ৰাউড কৰিবলগীয়া কথা আমাৰ হয়নে কাৰণ চব ক্ষেত্ৰত ছোৱালীক বাধাই দিয়ে চবতে মানে কি হয় পজিশ্যনৰ ক্ষেত্ৰতো যদি চাওঁ অফিচতে হওক বা কিবা এটা ছোৱালীক ভাল পজিশ্যনৰ এটা দিব নোখোজে সেইটো তুমিও চাগে অনুভৱতাৰ ক্ষেত্ৰত সেয়া দেখিবলৈ পোৱা যায় কিন্তু তথাপি এতিয়া লাহে লাহে কথাবোৰ সলনি হৈছে অসমত এতিয়া বেয়া লাগে এইটো কথা সঁচা কথা যে অসমত এডিটৰ ইন চিফ এতিয়ালৈকে মহিলা কোনো হৈ থকা নাই তেনেকুৱা হৈ থাকিব লাগে ভাল লাগে আসামবোৰ যি ধৰণে এগৰাকী পুৰুষক দিছে সেই সমান্তৰালকে দিয়ক গুৰুত্বটো প্ৰতিটো বিভাগতে কেৱল সাংবাদিকতাৰ ক্ষেত্ৰতে নহয় সকলোতে সেই গুৰুত্বখিনি দিয়ক ভাষণৰ মাজত কথাবোৰ সোমাই থাকিলে ভাল নালাগে কিন্তু কথাখিনি হাতে কামে সকলোৱে কৰক এই বস্তুটো আশা কৰোঁ আৰু মোৰ ক্ষেত্ৰত কিন্তু অকণমান মই সেইধৰণে এনেকুৱা হোৱা নাই যে ছোৱালী বুলি দিয়া হোৱা নাই তেনেকুৱা হোৱা নাই বাৰু এতিয়ালৈকে ঈশ্বৰৰ কৃপাত চলি আছে ভালকে সকলোখিনি হয়তো কোনোবাখিনিত মোক অদৃশ্যজনে মই বিচৰাতকৈ বেছি দিছে ঠিক আছে এতিয়া তোমাৰ ঘৰত কোন কোন আছে এতিয়া ঘৰত মা দেউতা আছে দাদা আৰু বৌ আছে খুৰা খুৰী ভাইটি দেউতা কোনোবা সাংবাদিকতাৰ লগত জড়িত নেকি নহয় নহয় আমাৰ ঘৰৰ কোনো নহয় আমাৰ পৰিয়ালৰ কোনো নহয় দেউতা মোৰ শিক্ষক প্ৰাথমিক স্কুলৰ দেউতা এগৰাকী শিক্ষক দেউতা প্ৰধান শিক্ষক হিচাপে এতিয়া কৰ্মৰত শিক্ষকৰ মায়ে মাৰ চাকৰি কৰে বুজি পাইছোঁ কথাটো সেইটো কাৰণে চাগে ইমান টেলেণ্টেড নেকি আৰু এনেই শিক্ষকৰ ল'ৰা ছোৱালীবিলাক বেছি টেলেণ্টেড বুলি কয় দেই এটা আছিলে আজিৰ পৰা 30-40 বছৰমান আগত মানে হেৰি মাষ্টৰ ছোৱালী মানে একদম ল'ৰা মানে ছোৱালীৰ কথা ক'ব জানিব লাগিব টেলেণ্টেড হ'ব এইটোতো আছিলে চাগে কয় নেকি আছিল আছিল মানে এনেকুৱা হয় যে দেউতা শিক্ষক বুলি কোৱাৰ লগে লগে দায়িত্ববোধটা থাকে যে একো এটা কাম কৰিব নোৱাৰে যে শিক্ষকৰ ছোৱালী শিক্ষকৰ ল'ৰা ছোৱালী বুলি কোৱাৰ লগে লগে আমাৰ এটা দায়িত্ববোধ সৰুৰ পৰা থাকিলে সেইটোতে দেউতা দেউতা গাঁওখনতো সকলোৱে সমিত কৰি চলে ককা তেনেকুৱা আছিল ককা আইতা সকলো সমাজমুখী সমাজৰ কাম কৰি ফুৰিছিল বেছি প্ৰায় গতিকে সেই
পৰিবেশ বুৰ বাবে সাগে কমান কি দায়িত্বশীল তেতিয়া পৰা হৈছিল ট্যালেন্টেড হয় না নহয় হেতু ৰাইজে কব কিন্তু কামখিনি কৰি গৈছো আৰু ঠিকই আছে ওকে এঞ্জেলা সাংমাই খৰে এনে হৈছে তো খৰে হয় আৰু কেনে কোৱা আছিল যেতিয়া স্কুলত পঢ়ি আছিল কলেজত পঢ়িছিল তেতিয়া কেনে কথা আছিল তেতিয়া কেনে কোৱা কেতিয়াবা তো কিছু লোকে কয় যে ইমান মুখখন চোকা মুখখন লাওপাত কচুপাত এনেকৈ কয় কাৰণ তৰ্ক কৰিছিলোঁ বক্তৃতা তেতিয়াৰ পৰা কৈছিলোঁ স্পষ্টবাদী যে সৰুৰ পৰা আছিলোঁ এইটো হয় মই অলপ খেলি মেলি কথাবোৰ বেয়া পাওঁ যি কওঁ সন্মুখত কওঁ তেনেকুৱা এটা স্বভাৱৰ সৰুতে যেনেকুৱা আছিলোঁ এতিয়াও তেনেকুৱা কিন্তু অকণমান খংটো বেছি আছিল এতিয়া লাহে লাহে খংটো অকণমান সংযম কৰিবলৈ শিকিছোঁ যে কিছু সময়লৈ সলনি হয় যে এইকাৰণে সেইখিনিত অকণমান সলনি হৈছোঁ যেন লাগে খংটো কোনোবাখিনি বেছি হৈ যায় কেতিয়াবা খংটো থাকিলেও দেউতাৰো খুব খঙাল আছিল তেখেতে আৰু বেলেগ খাই পাইছা নে দেউতা খাইছোঁ দেউতাই খুব পিটে মানে দাদা আৰু মোক খুব পিটিছিল সৰুতে আৰু আমাৰ আকৌ মাৰ খোৱাৰ কাৰণবোৰ বেলেগ আছিল এতিয়া বেলেগ ল'ৰা ছোৱালীয়ে ধৰক সৰুতে মাৰ খাইছিল কিবা কিবি দুষ্টামি কৰিলে ন ক'ৰবাত খেলিবলৈ গ'লে কিবা কৰিলে আমাৰবোৰ তেনেকুৱা নাছিল আমাৰ এনেকুৱা আছিল যে দাদা আৰু মোক আমি ঘৰলৈ কোনো লোক আহিলে আমি সেৱা কৰোঁ এই ধৰক কোনোবা এগৰাকী আহিলে মই সেৱা কৰিবলৈ লওঁতে দাদা আহি নাপালেহে কিন্তু মই দাদালৈ অকণমানো ৰৈ নিদিলোঁ দাদা নোহোৱাকৈ যে মই সেৱা কৰিলোঁ সেইটো দুটা মানে আৰু তোমালোকে এজন এজনে কিয় কৰিছা দুজনৰ লগতে কিয় নকৰা দুইজন এক মিনিট ৰৈ দিলে তোমাৰ কি হয় ৰৈ দিবা কিয় কিয় ৰৈ নিদিয়া এনেকুৱা মানে এই কোনোবা তেনেকুৱা ধৰণৰ সৰু সৰু কথাবিলাকত আমাক অকণমান পিটিছিলে পিটিছিলে মানে এইটো সাংঘাতিক পিটন আৰু আমাৰ ঘৰৰ আশে পাশে থকা লোকসকলে জানে পিটনটো এনেকুৱা এটা পৰ্যায়ত পিটন দিছে যে সেইটো সময়তে দেউতা বুলি ক'লে মানে বিৰাট ভয় কৰিছিলোঁ দেউতাক বিৰাট বেয়া পাওঁ আৰু মাৰ খোৱা পিছদিনা সদায় মামাৰ ঘৰলৈ যাওঁ ওচৰত নেকি আমাৰ ঘৰ আমাৰ ঘৰ বহুত বেছি দূৰ নহয় 7-8 কিলোমিটাৰ নহয় ওচৰতে কিন্তু ওচৰতে কিন্তু ঘৰত থাকিব মন নাযায় দুটাক খং উঠে দাদাও তেনেকুৱা আছিল দাদাও মানে দাদা কিন্তু এটা ইমান মাৰ খাই থাকে দুইটাকে একেলগে পিটি থাকেতো দুইটাক পিটি থাকে দাদা এনেকুৱা সি মাৰ খাই সি তাৰ কিবা হৈ গৈছে সি তথাপিও মানে সি বেতডাল ধৰে মোক মাৰিব নালাগে ভনীক নামাৰিবা ভনীক নামাৰিবা এনেকৈ আৰু খুব পিটে ৰাতি আৰু পিটি যে ৰাতি যে মোৰ যেতিয়া কেতিয়া বেয়া লাগে জানেনে পিতেও পিতে ৰাতি আকৌ চাবলৈ যায় দুখ পোৱা ঠাইবোৰ কিমান দুখ পালে মই তো হ'ব গম পাই থাকোঁ না সাৰ পাই থাকোঁ আমি কান্দি কান্দি যে আমি শুই যাওঁ ফেকুৰি ফেকুৰি তাৰপিছত মলম লৈ লৈ টৰ্চ লৈ লৈ ক'ত ক'ত দুখ পালোঁ টৰ্চ টৰ্চ মাৰি মাৰি দুখ পোৱা লাগে মলম লগাই থাকে এতিয়া ভাবোঁ মাৰোঁতে মাৰিলে আকৌ চাব আহিছে এতিয়া মলম লগাই আছে পিছদিনা পিছদিনা আকৌ অকণমান মৰম কৰে আকৌ ভাবোঁ যে দুখনো কি কৰিছিলোঁ সাংঘাতিক এনেকুৱাতো কৰা নাই কেতিয়াও তেনেকৈ চঞ্চল নাছিলোৱে আমি দুটা এইখিনি আৰু অকণমান অকণমান কথাত দাদাই মই কেতিয়াও সম্বোধনবোৰ তুমি বুলি কৈ পাইছোঁ তই বুলি কোৱা নাই এই কেতিয়াবা যদি কিবা এটা কথাত তই বুলি ওলাই গ'ল সেইটোও আমাৰ মানে এইটো পিটনৰ কাৰণ হ'ব পাৰে কেতিয়াবা সৰু সৰু বস্তু সাংঘাতিক এটা শাসন আৰু সেইখিনি কৰিলে কাৰণে আজি সেইটো কথা আজি সিমানখিনি পৰ্যায় বা সেই যে ভয়বোৰ আছে কাৰোবাৰ প্ৰতি মানুহৰ প্ৰতি সেই দেউতাৰ পৰা মূলতে সেই গোটেইখিনি শিকিছিলোঁ দেউতাই তেনেকৈ আৰু সেইটোৱে মই এইটো প্ৰসংগত মই এটা কথা সুধিছোঁ তুমি এটা কথা খুব বেছি কৈ আছা সেইদিনাখন কোনোবা এটা ভিডিঅ' পালোঁ যে আমি তুমি বা মই বা আমাৰ চামৰ যিখিনি ল'ৰা ছোৱালী আছে সৰুতে মা দেউতাৰ পৰা যিখিনি মাৰ খাইছিলোঁ যিটো শাসন পাইছিলোঁ সেইখিনি পোৱাৰ কাৰণে চাগে আজি কিবা এটা কৰিছোঁ জীৱনত বা বহুতখিনি শিকিছোঁ কিন্তু আজিৰ ল'ৰা ছোৱালী কোনোবা সেইখিনি নাপায় এতিয়া এনেকুৱা হৈ গৈছে আপুনিতো জানেই এতিয়া বিশ্বায়নৰ সময় গ্লোবেলাইজেশ্যন আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কি সাংঘাতিক উদ্ভাৱন আপুনি প্ৰতিটো মুহূৰ্ততে চাওক হাতত থকা মোবাইলটো আমি এতিয়া কথা পাতি আছোঁ আপলোড হ'ব ক'ত ইউটিউবত আপলোড হ'ব তাতে গোটেই টেকন'লজি আমাক গ্ৰাস কৰি পেলোৱা নাই জানো আপুনি মই যন্ত্ৰ এই অকণমান সময় আজি কথা পাতিছোঁ এইখিনি সময় যদি এটা ভাল সম্পৰ্ক গঢ়ি উঠে তেনেহ'লে থাকিব যদি সম্পৰ্কটো ভাল নহয় তেনেকৈ সম্পূৰ্ণ বাণিজ্যিকীকৰণৰ দৰে আহিলোঁ কথা পাতিলোঁ গ'ল এনেকুৱা ধৰণৰ হ'ব ন সেই আমাৰ মানুহবোৰ এতিয়া তেনেকুৱা হৈছে সময়বোৰ এনেকুৱা হৈছে পিতৃ মাতৃ দুয়োফালে দুয়োগৰাকী কামলৈ ওলাই যায় সন্তানক সেই সময়খিনি দিব নোৱাৰে আৰু সেই সন্তানে সেই সময়খিনি নোপোৱাৰ বাবে ক'ৰবাত অকলশৰীয়া হৈ যায় অকলশৰীয়া হৈ তেওঁ জীৱনটো পৰৱৰ্তী মুহূৰ্তলৈ কি হ'ব আমি এতিয়া যৌথ পৰিয়াল দেখিছিলোঁ আগতে আমি গোটেই পৰিয়াল একেলগে আছিলোঁ আমি দেখিছিলোঁ কেনেকৈ বস্তু এটা ভগাই খাব লাগে আমি ঘৰখনৰ পৰা সেইখিনি শিকিছিলোঁ গণসংযোগ আমাৰ প্ৰথম আমি কিবা এটা ল'লে কেনেকৈ সকলোকে ভাগ কৰি খাব লাগে কেনেকৈ সকলোকে মাত লগাব লাগে সম্বন্ধ সম্পৰ্ক এই সকলোবোৰ আমি দেখিছিলোঁ মামাৰ ঘৰখনত দেখিছিলোঁ 14-15 মানুহ আইতাক দেখিছিলোঁ কেনেকৈ এটা মানে পাৰ এটা সেই 15 মানুহৰ কাৰণে আইতা গৰু কাৰোবাৰ কাৰণে থৈ দিয়ে অকণমান ফেহু গৰু পোৱালি জগিলে যে ফেহু খায় সেই ফেহু অকণমান ঘৰৰ সেই 16 মানুহক দিওঁ নাতিলে থৈ দিব যি নাতিলে দাদা আৰু মোৰ কাৰণে থৈ দিব কেনেকৈ পাৰিছিল সেইবোৰ যে সেইবোৰ কিছু সম্পৰ্ক সেইবোৰ বিৰাট ভাল লগা এটা পৰিৱেশ সেইবোৰ আজিকালি ল'ৰা ছোৱালীয়ে পোৱা নাই আজিকালি ল'ৰা ছোৱালীয়ে অকলে খোৱাৰ অকলে থকাৰ অকলে ফুৰাৰ অকলে পোৱাৰ এটা হেঁপাহ কিবা এটা খাবলৈ মন গৈছে চকলেটটো কিনি আনি দিছে আমাৰ তেনেকুৱা নাছিল চকলেট এটা মোৰ হাতত দিছে মানে চকলেটটো যাওঁতে আকৌ দাদালৈ কিবা এটা লৈ যাব লাগিব ঘৰত যদি আৰু কোনোবা আছে ভাগ কৰি খাব লাগিব দৰ্জাৰ ফাকত মানে আমলখি এটা চেপি খোৱাৰ পৰা আমি চিপ্ছৰ পেকেট এটা ভগাই খোৱালৈকে আমাৰ কাৰণে সেইটো বৰ ভাল লগা কথা আছিল এতিয়া সেই সুখটো ল'ৰা ছোৱালীয়ে অকলে কোনোবা এখন ভাল ৰেষ্টুৰেণ্টত যদি কিবা এটা খাইছে সেই সুখটো তেওঁলোকে হয়তো নাপায় তেওঁলোকে পৰিৱেশটো নাপালে যে ঠিক আছে এতিয়াতো এঞ্জেলা এই যে আজি যে এগৰাকী সফল বুলিয়ে কৈছোঁ সফল সাংবাদিক মানুহে তোমাক মৰম দিছে যে জীৱনটোত যে ইমান কম সময়ৰ ভিতৰত
মানুহৰ মনত স্থান লবলে সক্ষম হৈছে খুব আজিলে কি স্থানহীন পোৱাৰ কাৰণে কিমান কষ্ট হৈছিল কোৱাচোন কষ্ট বা এটো সঁচা কথা যে সাংঘাতিক একো কষ্ট হোৱা নাই কিন্তু এনেকুৱা সাংঘাতিক একো ষ্ট্ৰাগল নাই যে মই বহুত দিন কষ্ট কৰি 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 এই পৰ্যায়টো পাইছো মই ক'লোৱেই যে মোক অদৃশ্যজনে কিছু বস্তু হঠাৎ দিলে হঠাৎ এনেকৈ এইটো মানে হঠাৎ হৈ হঠাৎ লোৱা ডিচিশ্যন আছিলে মোৰ সাংবাদিক হোৱাটো আৰু কামখিনিতো সৰুৰ পৰা কৰি আহিছিলো তো মই এইখিনি বস্তু এইটোৱে ক'ম যে ইমান হঠাৎ মানে এতিয়া যে ধৰক সামাজিক মাধ্যমত এই ভিডিঅ'বোৰ বিয়পি পৰিছে এতিয়া কিছু লোকে চিনি পাইছে কিন্তু আগৰ পৰাও কামখিনি কৰি আছিলোঁ আগৰ পৰা যিখিনি লোকে জানে সেইখিনি জানে আৰু ধৰক এইখিনি কামৰ সৈতে জড়িত গতিকে সাংঘাতিক ইয়াৰ পিছফালত মানে ইমান বেছি তিক্ত অভিজ্ঞতা তেনেকুৱা কিন্তু নাই কামখিনি এনেকুৱা হৈ গ'ল ধৰক সেই পঢ়ি থকা সময়খিনিতে এটা সুযোগ পালোঁ অদৃশ্যজনে কিবা সময় সুবিধা মিলাই মিলাই মোক দি দি গৈ আছে মই গ্ৰহণ কৰি কৰি গৈ আছোঁ মই নাজানো পিছলৈ কি হয় কিন্তু মোৰ এটা এটা ধাৰণা যে এইখিনি পালোঁ মানে এতিয়া এনেকুৱা নহয় যে মই সাংঘাতিক কিবা এটা সফল একোৱে কৰা নাই কাৰণ এইখিনি আৰম্ভণিহে কথাহে কৈছোঁ কাম কৰিছোঁ কথা কৈছোঁ আৰু কৰিবলগীয়া আছে আজি যদি কেইটামান অনুষ্ঠানত ভাষণ দি মই ভাইৰেল হ'লোঁ সকলোৱে মোক এতিয়া চিনি পায় মই জানো তেনেকৈ যদি মই এটা পৰ্যায়ত যদি ৰৈ যাওঁ স্থিৰ হৈ সেইখিনিতে যদি ৰৈ যাওঁ কামখিনি শেষ কৰি দিওঁ তেতিয়া একো লাভ নহ'ব আৰু আজিৰ সময়খিনিতে টেকন'লজি ইমান বেছি উন্নতি ইমান প্ৰযুক্তিবিদ্যা এইখিনি সময়ত যদি মানুহে অকণমান সময় খৰচ কৰি যদি মই ভাষণটো শুনিছে গৈ তাৰ বিনিময়ত তেওঁলোকৰতো কিবা এটা লাভ হ'ব লাগিব গতিকে সেইকাৰণে মই ভাবিছোঁ যে এই সময়খিনি মই যিমান সোনকালে বিয়পি পৰিছোঁ সিমান সোনকালে কিন্তু মই শেষ হৈ যাওঁ মানুহ যিমান দিন ভাইৰেল হৈ থাকে বৰ বেছি দিন ভাইৰেল হৈ তেনেকৈ নাথাকে অলপ দিনৰ পিছত চাব আজি জনপ্ৰিয় হৈ থকা মানুহগৰাকী কাইলৈ পৰহি তেওঁ একেবাৰে শেষ কৰি দিবও পাৰে এনে লোকো অসমত আছে তেনেকৈ শেষ কৰি দিয়াও হয় গতিকে এইটো মোৰ বাবে স্থায়ী একো নহয় এইটো মই এটা সাধাৰণ কথা বুলি লৈছো যে মই কামখিনি কৰি আছো কৰি যাম সেইটোৱে সাংঘাতিক একো ষ্ট্ৰাগল নাই সাংবাদিকতা আহি তাৰ পাছত এতিয়া ইয়াত এনিবডি ফোর্ট কৰি আৰু মই মূলতঃ অনুষ্ঠানবোৰ কৰিবলৈ চেষ্টা কৰি আছো যিখিনি যিসকল লোকক এখন মঞ্চ দিয়াৰ প্ৰয়োজন বুলি ভাবোঁ শিল্পীসকলক লৈ সাংঘাতিক এই চেলিব্ৰিটিসকলক লৈ এতিয়া বৰ বেছি অনুষ্ঠান কৰি থকা মোৰ এটা ইচ্ছা নাযায় এইবাবে যে মই সেই চকুৰ আগত মই দেখি আহিছোঁ নহয় গাঁওখনৰ পৰিৱেশ গাঁৱৰ ল'ৰা ছোৱালীবোৰে কেনেকৈ মানে এখন মঞ্চৰ বাবে হাহাকাৰ কৰে মোৰ কথাটো হৈ গ'ল যিসকলক এতিয়া মঞ্চৰ প্ৰয়োজন সেইসকলক আমি মঞ্চ দিব লাগে আমি আমাৰ মাজৰ পৰা যিবোৰ হেৰাই গৈ যাবলৈ ধৰিছে সেইবোৰ তুলি ধৰি আমি কাম কৰিব লাগে সেই পৰিৱেশবোৰহে আকৌ লাগে মোক ঠিক আছে এই যে তুমি যে আজি প্ৰায় একমাহ গোটেই অসম ঘূৰি আছা এই সময়খিনিত তোমাৰ কি অভিজ্ঞতা হ'ল কোৱাচোন কাৰণ এনেকৈ হয়তো তুমি মানুহৰ মাজত যোৱা নাছিলা বা নিউজৰ কাৰণে গৈছিলা বা অনুষ্ঠানসমূহত হয়তো এনেকৈ সঘনাই যোৱা নাছিলা এতিয়া যেনেকৈ গৈছা কোৱাচোন কি অভিজ্ঞতা হ'ল এই এই যাত্ৰাটো কিন্তু বা এইকেইটা দিনৰ নহয় মই শিশু বক্তা আছিলোঁ তেতিয়াও বক্তৃতা দিছিলোঁ তেতিয়াও তৰ্ক কৰিছিলোঁ তেতিয়াও সেই অসমৰ বিভিন্ন প্ৰান্ততে ঘূৰি ফুৰিছিলোঁ কিন্তু তেতিয়া ঘূৰি ফুৰা তেতিয়াৰ প্ৰতিযোগী এঞ্জেলাজনী আৰু এতিয়াৰ নিৰ্দিষ্ট বক্তা যিধৰণে তেখেতলোকে মোক আমন্ত্ৰণ জনায় মই কিন্তু বিশেষণবোৰ বেয়া পাওঁ তেখেতলোকক মই আগতেই কওঁ বিশেষণ নলগাব নামৰ পিছত অকল এঞ্জেলা চাংমাই বুলি ক'ব গতিকে এতিয়া যোৱা এঞ্জেলা চাংমাইজনীৰ মাজত কিন্তু অকণমান পাৰ্থক্য আছে তেতিয়া প্ৰতিযোগী আছিলোঁ গতিকে প্ৰতিযোগী যি কম যি হ'ব হৈ যাব আৰু মুঠতে ৰিজাল্ট লাগিব বা মনৰ কথাখিনি ক'লো আহিলোঁ ইমান বেছি চিন্তা বৰ বেছি চিন্তা কৰি থকা নহয় কিন্তু এতিয়া এনেকুৱা হৈ গ'ল ৰাইজৰ বিশ্বাস ৰাইজক যে প্ৰতিশ্ৰুতি দিয়া আছে যে আপোনালোকৰ স্বাৰ্থত কাম কৰিম আপোনালোকৰ হৈ কথা ক'ম আপোনালোকৰ মাজত থাকিম সেই দায়বদ্ধতাটোৱে মোক খিনি ফুৰে সেই এই কথাখিনিয়ে মোক বাৰে বাৰে মোক মই জনপ্ৰিয় হ'ব নিবিচাৰোঁ মই দায়বদ্ধ হ'ব বিচাৰোঁ কাৰণ জনপ্ৰিয় সাংবাদিক বুলি ক'লে মই আৰম্ভণিতে কৈ লওঁ জনপ্ৰিয় বুলি নক'ব অন্ততঃ দায়বদ্ধ হ'বলৈ আপোনালোকে মোক শিকাওক মই শিকিম সেই সেই ধৰণৰ প্ৰেক্ষাপটটোহে মই বিচাৰোঁ এই অভিজ্ঞতাটো গাঁৱলৈ যেতিয়া যাওঁ মোৰ ভাল লাগে নামঘৰত একেলগে বহি গাঁওখনৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ সৈতে একেলগে কথা কোৱাৰ পাছত যেতিয়া বয়োজ্যেষ্ঠ ব্যক্তিগৰাকীয়ে মোৰ মূৰত হাত পুৰাই কৈ থয় মা বৰ ধুনীয়াকৈ কথাখিনি ক'লা দেই এইখিনি কথাটো হয় আমাৰো ভাল লাগে এইখিনি কথা এই যে তেওঁলোকৰ মনৰ কথাখিনি কৈ দিয়ে তেতিয়া মই সাহস পাওঁ আৰে ককাই যেতিয়া তেনেকৈ কৈছে যে মই ক'ৰবাত কথাখিনি মোৰ শুদ্ধ হয় মোৰ ভুল হোৱা নাই প্ৰথমে প্ৰথমে অকণ ভয় লাগিছিল কথাবিলাক কওঁতে যে কথাখিনি কৈ দিম সঁচা এইবিলাকতো অপ্ৰিয় সত্য কিন্তু কোনোবাই কেতিয়াবা দুখ পাব নেকি আমাৰ এনেকুৱা হয় যে অনুষ্ঠানবোৰত অকণমান কথাবোৰ মিহি মিহিকৈ ধুনীয়াকৈ সুৰ লগাই ধুনীয়াকৈ কৈ থৈ আহিলে মানুহে ভাল পায় ভাল লগাকৈ কথাখিনি কৈ থৈ আহিলে কিন্তু সমস্যাবোৰৰ কথা বা কেতিয়াবা আমাৰ যে ভুলবোৰ আছে নিজৰ সেই ভুলবোৰৰ কথা কৈ থৈ আহিলে মানুহে ভাল নাপায় সেই কথাখিনিৰ কাৰণে মোক অকণমান প্ৰথমে ভয় লাগিছিল মই ঠিকেই জাতিৰ দুৰ্গুণ খুচৰিবলৈ ওলাইছোঁ ক'ৰবাত ক'ব নেকি যে এই অকল সমালোচনা কৰি ফুৰে এই অকল বেয়াটোৱে দেখি ফুৰে আচলতে অকল বেয়াটোৱে দেখি ফুৰোঁ বুলি নহয় কথাবোৰ কথাৰ আঁত ধৰি দুই এটা কথা ক'বলগীয়া হয় কিন্তু আমাৰ সমস্যা আমিতো ক'ব লাগিব আৰু ক'ত ক'ম আমি আলোচনা ক'ত কৰিম মানুহৰ মাজত সেইখিনি সেইবিলাক সাংঘাতিক এটা মৰম আৰু অভিজ্ঞতা জ্যেষ্ঠজনে মূলতঃ বহুখিনি মোক তুলি ধৰিছে দুলীয়াজনৰ এখন অনুষ্ঠান সেইটো প্ৰথম ভিডিঅ' মই দেখিছোঁ মই একেইদিনৰ কথা কৈছোঁ আৰু এনেতো আগতে তোমাকতো বহুত আগৰ পৰাই মই চিনি পাওঁ সেইটো বেলেগ কথা বাৰু ভিডিঅ' চাইছোঁ আগতে বাট এতিয়া সেই ভিডিঅ'টো যেতিয়া ভাইৰেল হ'ল তাত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা ৰাভা দিৱসৰ দিনা চাগে তাত ভাষণ দিছিলা তাত যিকেইটা কথা কৈছিলে সেইকেইটা কথা প্ৰত্যেকজন অসমীয়া মানুহৰ অন্তৰ চুই গৈছে
kosakata kobole mul mankini obhiggan nahoy etiao ajit bisnu prohad radha bikoy jodi ami sao tumi bahut horu pura eblak mane pohisa neki ba mankini obhiggota jene hedina han je goisu mon gote hin kobole heni koto nahoy hedina han kotha koisu man tene kon hoy mu anusthan lo ene kon hoy je e kotha kini etu anusthan moi ekhini kotha kom nirdishto kore juai nahoy এটা জগত গুরু শ্রীমন্ত শঙ্করের গুরুজনা বহুত আছে এটা বিষয় অধ্যয়ন কৰি আছো গতিকে এটা বিষয় আকো এইটো অনুষ্ঠানত বলি এখিনি এখিনি কথা কম বলি নিজকে লিখি তেনে জুয়াই একেবাৰে নহয় কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাৰ যিখিনি কথা কৈছিল সেখিনি মমাক খুদুৱাই থকা কথা ইমান দিনৰ পৰা জমা হৈ থকা কথা হঠাৎ সুযোগ সুবিধা মিলি মুখৰ পৰা তেনে গুটি কথাখিনি ওলাই গলো অকণমান দুই এটা মাঝে মাঝে খুব দেখিছিল লোকসকলে মোক কৈছিল যে অকণমান এগ্ৰেছিভ হৈছে নেকি অকণমান খং উঠে নেকি কথা কওঁতে তেনেকৈ দুয়োগৰাকী কৈছে সেইটো আচলতে খুবটো এনেকুৱা ধৰণৰ যে মনৰ কথাবোৰ ন মনৰ আমাৰ সময় সেইবো কথা যেতিয়া নতুন প্ৰজন্মৰ গুজৰি গুমৰি যেতিয়া মনত থাকিব কেতিয়াবাতো অকণমান ওলাওঁতে খুব তাৰ মাজত ওলাবই তাৰ মাজত তেনেকৈ সেই কথাবোৰ ওলাই আৰু প্ৰতিটো চৰিত্ৰ আমাৰ অসমখনৰ যিসকল বৰেণ্য ব্যক্তি তেখেতলোকক অধ্যয়ন কৰাটো মই ভাবোঁ আমাৰ দায়িত্ব আৰু কৰ্তব্য তেখেতলোকে দি থৈ গ'ল আপুনি চাব যিসকল আমাৰ বিশ্বগুৰু আছে বিভিন্ন ৰাজ্যত থকা সেইসকলো আপুনি আদৰ্শ চাব তেওঁলোকৰ দৰ্শন চাব সেইসমূহ নতুনকৈ একো সৃষ্টি হোৱা নাই জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ দৰে নতুন এগৰাকী কেতিয়াও জন্ম নহয় মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ আকৌ জন্ম নহয় ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা আকৌ জন্ম নহয় যিখিনি দি থৈ গ'ল দি থৈ গ'ল সেইখিনি সেইখিনিক লৈহে যে গুৰুজনাৰ বাণী প্ৰচাৰ কৰিহে আমি থাকিব লাগিব আমাৰ আমি আকৌ নতুনকৈ এজনৰ বাণী প্ৰচাৰ কৰিব নোৱাৰোঁ তেনেকৈ গুৰুনানক গুৰুনানকৰ বাণী সেই তেওঁহে প্ৰচাৰ যিসকলে প্ৰচাৰ কৰিছে তেনেকৈ চলি থাকিব আকৌ নতুনকৈ গুৰুনানক এজনটো জন্ম নহয় গতিকে সেই দৰ্শনটো সেই এটা দৰ্শন দি থৈ গ'ল তাৰ আধাৰতেতো গোটেইখিনি গৈ থাকে গতিকে আমিতো অধ্যয়ন তেওঁলোকে কৰিব লাগিব শিপাডাল অথচ সেই শিপাডাল বিচাৰি থকাত আমাৰ অসুবিধাটো ক'ত নো সেইবাবেহে সেইখিনি অধ্যয়ন কৰোঁ মনৰ দুই এটা কথা দুইভাৱে যিকোনো অনুষ্ঠানৰ লগত মিলাই যেনেকৈ তেওঁলোকে বিচাৰে যিগৰাকী ব্যক্তিক লৈ ক'বলৈ কয় মোক এটা বিষয় আচলতে নিৰ্ধাৰণ কৰি দিয়ে কমিটিয়ে যে এই ধৰণৰ কথাখিনিৰ ওপৰত আপুনি ক'লে আমি ভাল পাওঁ সেইবাবে তেনেকৈ কথাখিনি কয় আগতেই দিয়ে নে সেইদিনাখন মই যোৱা অনুষ্ঠানলৈ যোৱা আগমুহূৰ্তত হ'লেও কৈ দিয়া যে আজি কিন্তু অভিভাৱকসকল আছে আপুনি মূলতে তেওঁলোকক কথাখিনি ক'ব পাৰে অভিভাৱক আজি থাকিব বা এনেকৈ এটা তেওঁলোকে কৈ দিয়ে বোলে আজি বৃত্তিমুখী শিক্ষাৰ ওপৰতে আপুনি ক'ব বা এনেকুৱা হয় নহ'লে কিছু লোকে ভাবিবও পাৰে যে হঠাৎ গৈ এই প্ৰসংগটোৰ পাছত এই প্ৰসংগটো কিয় ক'লে তেনেকৈ এটা নিৰ্দিষ্ট বিষয় ৰাখি দিয়া হয় আলোচনা চক্ৰ যিহেতু হয় প্ৰায় কাৰণ আলোচনা চক্ৰতো এটা বিষয় লাগিব সেই তেনেধৰণে দিয়া হয় কিন্তু কিছু বিষয় এইখিনিতে মোৰ মনত এটা কথা আহিছে দেই এঞ্জেলা চাংমাই 10 বছৰ পিছত বা 5 বছৰ পিছত ৰাজনীতিলৈ যাব নেকি আপুনি সোধা প্ৰশ্নটো এতিয়ালৈকে বহুগৰাকীয়ে সুধিলে কিন্তু এনেকুৱা নহয় যে জনপ্ৰতিনিধি হ'লেহে ৰাইজৰ কাম কৰিব পাৰে মই সেই জনপ্ৰতিনিধিয়ে ভাষণ দি থকা সেই মঞ্চখনৰ তলত বহি থকা জনতাৰ মাজত থকা এগৰাকী হৈ কাম কৰিব বিচাৰোঁ ৰাইজৰ মাজত থাকি কাম কৰিম ৰাজনীতিত যোৱাৰ কোনো পৰিকল্পনা নাই এতিয়ালৈকে এতিয়ালৈকে নাই এতিয়ালৈকে পিছৰটো পিছত হ'ব পিছৰটো পিছত সেইখিনিতো অদৃশ্যজনৰ ওপৰত দেউতাৰ ওপৰত গোটেইখিনি পাৰ হৈ যাব অসমৰ ৰাইজৰ ওপৰত দেউতাই এনেকুৱা নহয় যে অসমৰ ৰাইজৰ ওপৰত এইবাবেই কৈছোঁ কাৰণ এতিয়ালৈকে যিখিনি হৈছে সম্পূৰ্ণ তেখেতলোকৰ বাবে হৈছে হয় তেখেতলোকে শুনি তেখেতলোকে পৰামৰ্শ আগবঢ়াই একেবাৰে তুলি ধৰি ৰাখিছে মোক আৱৰি ৰাখিছে চব ফালৰ পৰা এতিয়া যদি ঋণাত্মক কোনোবা এগৰাকী ব্যক্তি কিবা এটা আক্ৰমণ কৰে সেই উত্তৰটো মই দিবলগীয়া হোৱা নাই বেলেগ সেই উত্তৰটো আন এগৰাকীয়ে দিয়ে সেইখিনিতে মই কওঁ সেইখিনিতে মই এটা শক্তি পাইছোঁ যে মোক আপোনালোকে সমালোচনা কৰিছে মই সমালোচনাটো সহ্য কৰিছোঁ মোক মিছা প্ৰশংসা নকৰিব মিছা প্ৰশংসাই মোক ক্ষতি কৰিব তাতকৈ আপোনালোকে সমালোচনা কৰক মই সহ্য কৰিম দেউতাই কি কয় এতিয়া বহুত সুখী চাগে দেউতা দেউতা আমাৰ আচলতে বহুখিনি কথা থাকে দেউতাৰ সপোন এটা বেলেগ মুখ লৈ গতিকে সেইটো দেউতাই সেই কথাটো বাৰু বেলেগ এদিন মই কম দেউতাৰ মুখ লৈ কি সপোন খুব এটা দেউতাৰ সপোন আছে লেকচাৰৰ সপোন আছিলে নাই আছে দেউতাৰ এটা সপোন গতিকে দেউতাৰ বাবেই এতিয়ালৈকে যিখিনি কৰিছোঁ কেৱল দেউতাৰ বাবে এতিয়া মই নাজানো দেই তেখেত কিমান সুখী মই অনুষ্ঠানটো তেখেতে যদি চাই আছে মই তেখেতক সুখী আপুনি যদি মই কৰি থকা কামখিনিক লৈ সুখী আপুনি জনাব মই এনেকৈ কামখিনি কৰি যাম আৰু যদি আপুনি সুখী নহয় তেতিয়াও মোক খোলোচাকৈ ক'ব এনেকুৱা নহয় যে মই বেয়া পাম বুলি আপুনি মোক আজিলৈকে কোৱা নাই কথাখিনি দেউতাই কিন্তু সদায় যেতিয়া মই এতিয়া ঘৰলৈ যাওঁ ঘৰলৈ যোৱাৰ পিছত যে এই যে ফেচবুকত দেখি থাকে দেউতাকো কোনো কোনো লোকে টেগ কৰি লিখে ন দেখি তাৰপিছত দেউতাই সেইবোৰ পঢ়ে চাই থাকে ক'ত ক'ত ভুল কৰিছোঁ এইবোৰ দেউতাই চাই ভুলবোৰ মোক লগে লগে কয় এইটো ভুল কৰিছা এইটো নক'বা ভুলবোৰ সাংঘাতিক দেউতাই চাব পাৰে মায়ে ভুলবোৰ চায় মায়ে বেছি সময় মোৰ বস্তুবোৰ চাই থাকিব নোৱাৰে মাৰ দুখ লাগে কিবা এটা মায়ে চাব নোৱাৰে কিন্তু দেউতাই সেইখিনি কয় দেউতাৰ সপোন বেলেগ আছে দেউতাই পঢ়াটো খুব বিচাৰিছে এতিয়া দেউতাই পি এইচ ডি কৰাটো বিচাৰিছে এইবাৰ অকণমান সেয়া আৰু ক'লোৱে নহয় শিক্ষা ব্যৱস্থাখিনি কষ্ট পালোঁ সেইবাবে অকণমান তাত ৰৈ দিলোঁ গতিকে বিশ্ববিদ্যালয়খন সলনি কৰিম তাত নকৰোঁ বেলেগ এখন বিশ্ববিদ্যালয়ত খুব সোনকালেই কৰাৰ এটা পৰিকল্পনা আছে ইচ্ছা থাকে ধন্যবাদ আচ্ছা তোমাৰ দেউতাৰ সপোন তোমাৰ সপোন কি আছিল সৰুতে সপোন স্কুলত থাকোঁতেতো লিখি দিলোঁ শিক্ষক হ'ম কেতিয়াবা লিখি দিওঁ ডক্টৰ হ'ম কেতিয়াবা ইঞ্জিনিয়াৰ হ'ম যিকোনো ধৰণৰ লিখোঁ ন এই যে ৰচনাখন লিখিবলগীয়া হয় যে এম ইন লাইফ তেতিয়াতো বিভিন্ন লিখিছিলোঁ তাৰপিছত একদম সৰুতে যেতিয়া মুখখন খুব চোকা আছিল যেতিয়া তৰ্ক কৰিছিলোঁ
এতিয়া কয় যে এই উকিল হলে ভাল লাগিব তেতিয়া মই ভাবিলোঁ যে মই উকিল হলে ভাল হ'ব ইমান তৰ্ক কৰিব পাৰোঁ দুখন চুকাৰ বাবে উকিল হোৱা এটা ধাৰণা তাৰপিছত লাহে লাহে সলনি হ'ল সময় আঁতৰি গ'ল তাৰপিছত যেতিয়া মই একদম সাংস্কৃতিক দিশটোৰ লগত জড়িত হৈ গ'লোঁ মই শংকৰী নৃত্যৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছোঁ অভিনয় গতিকে সেইখিনি যেতিয়া জড়িত হ'লে ভাবিলোঁ নহয় মই একদম গুৰুজনাৰ সৃষ্টিৰে যি এই কামখিনিকে কৰি যাম মই এইখিনিতে জড়িত হ'ম লাহে লাহে আকৌ সলনি হৈ গ'ল সময় লৈ লৈ সপোন সলনি হৈ হৈ গৈ আছে এটা কিন্তু খুব বুকুৰ মাজত থকা এটা সপোন আছে সেইটো সেই দেউতাৰ লগত আলোচনা কৰি গঢ় দিয়া এটা সপোন সেই সপোনটো জনাম এদিন যেতিয়া মই নকৰা কামটো মই এই কামটো কৰা নাছিলোঁ অথচ সেই নকৰা কামটোৰ বাবে মই কেতিয়াবা অজানিতে কথা শুনিব লগা হয় আৰু কেতিয়া খং উঠিব চাব আপুনি মই কিবা এটা কথা ৰাইজক জনাব বিচাৰিছোঁ কিন্তু সেই জনোৱা কথাটো ৰাইজক যদি মই মোৰ সমস্যা এটাৰ বিষয়ে আলোচনা কৰিছোঁ আমাৰ মাজত সমস্যাটোৰ বিষয়ে কৈছোঁ সেই কথাটো যদি বুজি নাপায় বা আনুষাংগিক আন আন বিষয়বোৰ সাঙুৰি লয় তেতিয়া দুখ লাগে অকণমান খং উঠে খুব এতিয়া ধৰক মই হাতত পিন্ধি থকা এই লকেটটো অকণমান দেখুৱাম এই লকেটটো এইটো এতিয়া একাংশ লোকে কৈ থাকে যে মই তাবিজ পিন্ধো সৰু সৰু কথা এইবিলাক কিন্তু এই কথাবোৰ অকণমান মনত দুখ দিয়ে কেতিয়াবা খঙো উঠে যে মানুহে কি পিন্ধিছোঁ কি খাইছোঁ এইবোৰো এতিয়াও এনেকৈ চাই থাকেনে এটা লকেট হয় মোৰ জীৱনৰ প্ৰথম উপাৰ্জনেৰে মই দেউতাৰ নামত এটা লকেট মানে পিন্ধিছোঁ এইটো বাবে প্ৰথম হাতখন ধৰি দেউতাই মোক লৈ গৈছিল গতিকে দেউতাক মই মোৰ হাতখনত ৰাখিব বিচাৰোঁ সেইবাবে মই এনেকৈ পিন্ধি ৰাখিছোঁ এইটো তাবিজ নহয় কিন্তু বহু লোকে ইমান সংখ্যক লোক যেতিয়া মোৰ আধ্যাত্মিক যেতিয়া কথালৈ মই মাজত ৰখাইছোঁ তুমি যেতিয়া কথা কৈছা মোৰ চকু পৰিছে ইয়াত আপোনালোকে যে দেখিছে মই নিজেও সুধিলোঁ যে এইটো তাবিজ নেকি বহু সংখ্যক লোকে জ্যেষ্ঠসকলে এনেকৈ কয় যে কথাখিনি ঠিকেই আছে নিজে ঠিকেই কৈছা আনক তুমি পৰামৰ্শ দিছা উপদেশতকৈ আৰ্হি ভাল নিজেও তাবিজটো খুলিবা অমুক তমুক মানে পুৰা এলামি লিখি দিয়ে তাবিজ পিন্ধিলে অমুক হ'ব তামুক আৰু প্ৰথমতেতো আপুনি জানি লওক মই তাবিজটো পিন্ধিছেনে নাই পিন্ধা কথাটো তেনেকুৱা হয় এই সৰু সৰু কথা কিছুমানে যে তেনেকৈ সমালোচনা কৰে বা কথাখিনি নজনাকৈ যিটো ধৰক এতিয়াতো তাবিজ নহয় এইটো তাৰপিছতো যে সেই এলানি ক'লে বা ক'ৰবাততো গৈ কৈয়ে দিলেগৈ হয়তো সেই কথাবোৰে অকণমান দুখ দিয়ে মোক তেনেকুৱা ধৰণৰ কথাত অকণমান কেতিয়াবা খং উঠে কিন্তু খংটো কেতিয়াও দেখুওৱা নহয় আজিকালি কৈছোঁ যে খংটো আগতে সৰুতে দেখুৱাইছিল এতিয়া খংটো কৰা হয় মানে গুৱাহাটীত যিহেতু তুমি আছা বা মই নিজেও গুৱাহাটীত থাকোঁ আমি কাম কৰি আছোঁ গুৱাহাটীত ষ্ট্ৰাগল এটা থাকে কিন্তু থাকে কোনোবা এখিনিত নহয় তুমি যিমানে নোকোৱা যে মই ষ্ট্ৰাগল কৰা এইটো হ'বই নোৱাৰে চবে নিজৰ লগতে যুঁজি আছে কিন্তু তুমিও যুঁজি আছা এই দুদিন মাজতে আৰু এদিন আহিবলগীয়া আছিলে ইণ্টাৰভিউৰ কাৰণে পানীৰ কাৰণে চেছ বা আজি নহ'ব মানে হ'ব আৰু নিমিলিব আজি আৰু এইবিলাক যে দেখি আছে কোৱাচোন গুৱাহাটীৰ কথা অকণমান কোৱা গুৱাহাটীখন আচলতে গুৱাহাটীত এতিয়া বহু সংখ্যক লোক আহি গ'ল গুৱাহাটীত প্ৰথম কথা গুৱাহাটীত মানুহ বেছি হৈ গ'ল গুৱাহাটীত পৰিৱেশটো আগৰ দৰে নাই পাহাৰবোৰ কাটি কাটি আপুনি দেখিছে অট্টালিকা আৰু গোটেই গুৱাহাটীখনে খুব অপৰিকল্পিতভাৱে নিৰ্মাণ কৰা হৈ গ'ল নলা নৰ্দমাবোৰ ইমান বেছি এতিয়া ভৰ্তি হৈ গ'ল তাত দেখিছে আপোনালোকে অট্টালিকাবোৰ এনেকুৱাকৈ সাজি উলিওৱা হ'ল সেইবোৰ এতিয়া ভাঙিও পেলাব নোৱাৰে সেইটো এতিয়া সম্ভৱেই নহয় গোটেইখন ভাঙি পেলাব লাগিব গতিকে সেই ইমান অপৰিকল্পিত যান জঁট বাঢ়ি গ'ল একেখন ঘৰৰে চাৰিজন সদস্যই চাৰিখন গাড়ী লৈ ওলাই যায় যিখন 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 ঘৰত এখন গাড়ী হ'লেও যথেষ্ট আছে কিন্তু আমাৰ ধাৰণাবোৰ কেনেকুৱা হৈ গ'ল চবৰে এখন এখন গাড়ী আমি তাৰপিছতো পলিউশ্যনৰ কথা কৈ থাকোঁ গতিকে পৰিৱেশবোৰ তেনেকুৱা হ'ল যান জঁট তীব্ৰ এই ক'ৰবাত অতিষ্ঠ হৈ যাওঁ কৃত্ৰিম এটা পৰিৱেশ যান্ত্ৰিক এটা পৰিৱেশৰ মাজত আমনিদায়ক হৈ যায় তাৰপাছত মাজতো যুঁজি থাকিবলগীয়া হয় আপুনি ঘৰখনত থাকিলে আমি যিটো টকাত চলি থাকিব পাৰোঁ কিন্তু গুৱাহাটীত সেইটো নহয় ইয়াৰ উপাৰ্জনটো সিমানে বেছি কৰিব লাগিব কষ্ট বেছি কৰিব লাগিব আৰু ইয়াত কোনো কাকো চিনি নাপায় কোনো কাৰো আপোন নহয় আজি সন্মুখত আপোনাৰ সৈতে আছে ভালকৈ প্ৰশংসা কৰিছে সন্মুখতে ক'ব যে ভাল কাম কৰি আছে এঞ্জেলা কৰিব লাগে তাৰপিছত ক'ব যে এই কি কৰিছে ইমান বেলেগ একদম কম বয়সতে বৰ বেলেগ হেৰি কৰি আছে ভাইৰেল হোৱাৰ মন চাগে এই ধৰণৰ কথাবোৰ কৈ থাকিব মানে তেনেকুৱা থাকে মোৰ ক্ষেত্ৰত মই এইটো এটা সৰু উদাহৰণ দিছোঁ তেনেকৈতো বহু সংখ্যক লোক থাকে আৰু বিশেষকৈ আমি মধ্যবিত্ত ঘৰৰ আমি এই বয়সৰ ল'ৰা ছোৱালীখিনিয়ে বহুতখিনি কষ্ট কৰিবলগীয়া হয় আমি কাপোৰ এটা কিনোতে সদায় তাৰ দামটো চাই ল'বলগীয়া হয় যে এইটো দামটো মই পিন্ধিব পাৰিম নোৱাৰিম আৰু যদি দামটো মিলা নাই দামটো বেছি তাৰমানে মোক ভাল লগা নাই এইটো নালাগে যদি তাতকৈ অকণমান কম দামৰ এটা পালোঁ যে মই পাৰিম এইটো কিনিবলৈ তাৰপিছতে আমি কিনিছোঁ আমি এনেকুৱা নহয় যে মাকতে পাই বস্তুখিনি টকা পাইছোঁ আজি খৰচ কৰিছোঁ কিনিছোঁ আমি সেইটো কৰিব নোৱাৰোঁ মানে গোটেইখিনি চাই চিতি যে আমি কামবোৰ কৰোঁ সেইখনেই এখন যুঁজ গুৱাহাটীত থকা যুঁজখনটো আছে গুৱাহাটীত নিজা ঘৰ নাই গতিকে এটা ভাড়া ঘৰত থাকি নিতৌ অফিচলৈ গৈ উভতি আহি সেই 12:00-1 বজাত অকলশৰীয়া হোৱা সময়খিনি সেই দুখ যন্ত্ৰণাখিনি কেৱল মাত্ৰ গুৱাহাটীত যিখিনি ল'ৰা ছোৱালী গুৱাহাটীত বুলি নাই আন আন প্ৰান্তত যিখিনি ঘৰৰ পৰা আঁতৰি যিখিনি আছে তেওঁলোকে গম পায় মোৰ বেয়া লাগে জানেনে এটা কথা যে মা দেউতাক যে এৰি পিনে এইখিনি সময় এনেকৈ আছোঁ আমি লক্ষ্যটোৰ কাৰণে আঁতৰি আহিছোঁ ঠিকেই
এদিন যেতিয়া সফল হৈ উভতি তেওঁলোকৰ কাখলৈ যাম তেওঁলোকৰ বয়স হ'ব তেতিয়া কিন্তু তেখেতলোকক আমি সময় দিব নোৱাৰিম এনেকুৱা হ'ব বেয়া লাগে যে এওঁলোক বহুত সুখী যিসকল ল'ৰা ছোৱালী এতিয়া মা দেউতাৰ লগত থাকি যে কাম কৰি আছে বৰ সুখী তেওঁলোক এতিয়া আমি ধেমাজিত দেউতা মা আছে আজি মা অকণমান অসুখ হ'লে মই দৌৰ মাৰি গৈ ধেমাজিলৈ যাব নোৱাৰোঁ মোক এটা দিন লাগিব ইয়াৰ পৰা যাওঁতে সেই কথাবোৰে মোক অকণমান দুখ দিয়ে গতিকে গুৱাহাটীৰ পৰিৱেশটোত মই বৰ সাংঘাতিক সুখী নহয় মই মা দেউতাৰ কাষত থাকি কৰিব যদি কামখিনি পাৰিলোহেঁতেন তেতিয়া মোৰ বৰ ভাল লাগিলহেঁতেন যদি তুমি আমাৰ সমাজখনত যিবিলাক ধৰ সমস্যা হৈ আছে বহুত সমস্যা আছে তোমাৰ দৃষ্টিত যে এই সমস্যাটো সবতকৈ প্ৰথমে সমাধান হ'ব লাগে তেতিয়া মানুহৰ বহুত বেছি ভাল হ'ব যিকোনো সমস্যা হ'ব পাৰে যিকোনো সমস্যা সমাজতো বহুত সমস্যা হৈছে বানপানীৰ হয় কিবা বা ছ'চিয়েল মিডিয়াৰ কাৰণেও এনেকৈ কোনটো সমস্যা তোমাৰ দৃষ্টিত যে এই সমস্যাটো যদি সোনকালে ঠিক হৈছে মানুহৰ ভাল হ'ব সমস্যা আচলতে শেষ নাই ভালৰ যেনেকৈ শেষ নাই বা ভালৰ আমি সংজ্ঞা দিব নোৱাৰোঁ যে কিমান ভাল হৈছে সমস্যা তেনেকৈ শেষ নাই আৰু অসমৰ প্ৰেক্ষাপটত এতিয়া ইমানেই সমস্যা আমি সমস্যাৰ কথা আলোচনা কৰি থাকিলেও কেতিয়াও চাগে শেষ নহয় আৰু ইয়াৰ আমি সমাধানবোৰ উলিয়াব পাৰিম দুই এটা কেতিয়াবা উলিয়াব পাৰিম গতিকে মই ভাবোঁ যে সমাজ ব্যৱস্থাৰ কিছুমান সাল সলনি কৰাৰ এতিয়া প্ৰয়োজন আহি পৰিছে কিছুমান বেৰিকেড আছিল আমাৰ মাজত সেই বেৰিকেডবোৰ নাই নাপায় সেই সময়বোৰ সেইবোৰ লাহে লাহে কিছু কিছু প্ৰান্তত শেষ হৈছে কিন্তু সেইবোৰ মই ভাবোঁ সেইবোৰ শেষ কৰাৰ সময় উচ্চ নিচ ধাৰণাটো আমাৰ মাজত থাকিব নালাগে সেই ধৰণৰ ধাৰণাবোৰ অকণমান পৰিহাৰ কৰাটো উচিত আৰু ছাত্ৰ ছাত্ৰীৰ অকণমান আধ্যাত্মিক চেতনাটো বৃদ্ধি পাওক আগৰ যিটো পৰিৱেশ আছিল সেইটো ঘূৰি আহক কিয় আমাৰ অসমীয়া সমাজেতো অসমীয়া আপুনি এতিয়াও চাব গাঁওখনৰ একদম ককা আইতাসকল তেওঁলোকে গৈ এতিয়া হেৰি নকৰে গৈ পিনে গণেশ মন্দিৰত পূজা নিদিয়ে গেট মন্দিৰতো পূজা নিদিয়ে তেওঁলোকে এতিয়াও সেই নামঘৰত শৰাই এখন আগবঢ়োৱাৰ কথাই চিন্তা কৰে আমিতো সহজে অসমীয়া মানুহে সেইবোৰ বস্তু বিশ্বাস কৰা নাছিলোঁ বাৰু উপাস্য দেৱ দেৱতাৰ বিভিন্ন ধৰণৰ থাকিব পাৰে আপুনি কাৰোবাক কৰিব পাৰে মই কাৰোবাক কৰিব পাৰোঁ কিন্তু মই এটা সাধাৰণ উদাহৰণ দিছোঁ ধৰক আমি কেনেকুৱা আছিলোঁ আমাৰ পৰিৱেশবোৰ কেনেকুৱা আছিল নামঘৰত আমি সেৱাটো লোৱাৰ লগে লগে সকলো কেনেকৈ একাত্মিক হ'ব পাৰোঁ যে ভাগৱতৰ এই নামঘৰত কোনোবাই যদি কিবা ভুল কাম এটা কৰিছে তাক নামঘৰলৈ লৈ গ'ল নামঘৰত বিচাৰ হ'ব নামঘৰত হেৰি কৰিব গোটেই আদালতখন নামঘৰতে গোটেই কথাবোৰ নামঘৰতে এনেকুৱা আছিল হয়নে সেই সময়বোৰ যে মই সেই সময়বোৰ বৰ ভাল পাইছিলোঁ তেনেকুৱা ধৰণৰ পৰিৱেশবোৰ ভাল পাইছিলোঁ সেই কথাবোৰ অকণমান সেই তেনেকুৱা ধৰণৰ এটা পৰিৱেশ অসমত আহক তাৰ বাবে আধ্যাত্মিক অকণমান চেতনা সকলোৰে মনে মনে উদয় হওক তেনেকুৱা ধৰণৰ এটা কামনা কৰিম আৰু ইমান বেছি যান্ত্ৰিক হৈ ইমান বেছি যন্ত্ৰৰ দৰে ইমান বেছি অকল মাত্ৰ আমি কিবা এটা পোৱাৰ তাৰণাত দৌৰি ফুৰিব নালাগে কোনো আমি এদিন পাইছোঁ এদিন শেষ হৈ যাব কিন্তু কি দি থৈ গ'লোঁ এইটো ডাঙৰ কথা ন সি পালে এই যি হঠাৎ জনপ্ৰিয় হৈ পৰিলে সকলোৰে হাতে হাতে মানে আঞ্জলি চাংমাই আছে বৰ্তমান তাৰ ফলত কমেণ্ট চাইছোঁ কিছুমান দেই এঞ্জেলি চাংমাই অহংকাৰী হৈ পৰিছে নেকি নাই পৰা কেতিয়াও নহওঁ অহংকাৰী এইবাবেই নহওঁ কাৰণ অসমৰ ৰাইজে যিখিনি বিশ্বাস কৰিছে মই যদি অহংকাৰী হওঁ তেওঁলোকৰ বিশ্বাসবোৰ ভাঙি যাব আৰু সাংঘাতিকটো একো কৰা নাই অহংকাৰী হ'বলৈ কি পাইছোনো কি কৰিছোনো সাংঘাতিক একো কৰি দিয়া নাই তাৰ বাবে মই অনুষ্ঠানসমূহত কৈছোঁৱেই যে মই বঁটা লোৱাটো এতিয়া আৰু মই সেই কাৰ্যটো আৰু নাযাওঁ কৈছোঁ আপোনালোকে মোক বঁটা নিদিব সন্মান এনেধৰণে নিদিব বঁটা সন্মান মই হৃদয়ৰ পৰা গ্ৰহণ কৰিছোঁ কিন্তু কিছু লোকে এতিয়া ভাবিছে যে বঁটাৰ সংখ্যাটো ইমান হৈছে ইমান বঁটা পায়ে আছে কাৰণ শেহতীয়াকৈ মই বহুতখিনি বঁটা ল'বলগীয়া হ'ল সেই বঁটাবোৰ লোৱাৰ পিছত সকলোৱে তেনেকৈ ভাবিবও পাৰে সেইসকলক মই এই কথা থুৰতে কৈ ল'ব বিচাৰিছোঁ যে কিবা এটা বঁটা পোৱাৰ লগে লগে আমি সেইটোতে শেষ বুলি ভাবি লওঁ ন তাতে শব্দ হৈ যায় আমাৰ সময়খিনি যে এইটো বঁটা পালোঁ তাৰমানে পজিশ্যন পালোঁ ন পুৰস্কাৰ পালোঁ সি আমাক ৰাখি দিব পাৰে গতিকে সেই বঁটাৰ প্ৰসংগটোত মই ক'ম যে মই যিহেতু তেনেকুৱা এটা ধাৰণা মোৰ মনলৈ আহিবও পাৰে কেতিয়াবা কাৰণ মানুহে আমি যদি তেনেকুৱা হৈ যাম নেকি কেতিয়াবা গৌৰৱী ইমান বঁটা পালোঁ ইমান শ্ৰেষ্ঠ এংকৰ বঁটা পালোঁ নালাগে মই আৰু এংকৰিং শিকিবলৈ আধ্যাত্মিক বঁটা পালোঁ হৈ গ'ল মই আধ্যাত্মিক আৰু কি আধ্যাত্মিক চৰ্চা কৰিব লাগে তেনেকুৱা যাতে ধাৰণাটো নাহে তাৰ বাবে ৰাইজেও মোক সিমানখিনি তেনেকৈ নিজৰ ছোৱালীৰ দৰে মৰম কৰিব লাগিব মোক আপোনালোকতকৈ ওপৰত ৰাখি নহয় মোক লগত ৰাখি বহাই হাতত ধৰি এনেকৈ লৈ যাব লাগিব যে এইখিনি এঞ্জেলা মই সেইবাবে অনুষ্ঠানলৈ গ'লে কওঁ যে মোক পৰামৰ্শও দিব আপোনালোকে আমি আলোচনাহে কৰিছোঁ আপোনালোকৰ মনৰ কথা প্ৰায় ছাত্ৰ ছাত্ৰী থাকিলে মই সোধোঁ যে তোমালোকৰ কিবা ক'বলগীয়া আছে যদি কোৱা আমি আলোচনা কৰিম যে মই ভবাটো তেওঁলোকৰ মতে নহ'বও পাৰে সকলো চিন্তাধাৰা বেলেগ পাঁচটা আঙুলি সমান নহয় তেওঁলোকে ক'বও পাৰে সেই পৰামৰ্শ ৰাইজৰ পৰা মই বিচাৰোঁ সাংঘাতিক একো কৰা নাই গতিকে গৌৰৱী আৰু অহংকাৰী হোৱাৰ প্ৰশ্নই নাহে তোমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ দুখ কোনটো যদি বেয়া লাগে তোমাৰ আজিও মনত পৰিলে কিবা এনেকুৱা সাংঘাতিক এনেকুৱা ধৰণৰ দুখ নাই বা যে যিটো মনত পৰিলে এতিয়াও বহুত বেছি দুখ লাগে তেনেকুৱা নাই কিন্তু এটা সাংঘাতিক ভয় আছে জীৱনত সেইটোৱেই দুখ হ'ব সেইটো মই মোৰ মা দেউতাক হেৰুৱা কথা কেতিয়াও ভাবিব নোৱাৰোঁ গম পাইছোঁ সেইটোৱে দেউতা মোৰ জীৱনৰ গোসাঁই এই যে কোৱা হয় যে আমি ঈশ্বৰক প্ৰাৰ্থনা কৰোঁ ন ঈশ্বৰ বিচাৰি ফুৰোঁ গোসাঁই ঘৰত সোমোৱাৰ লগে লগে সেৱা কৰোঁ ঈশ্বৰৰ লগত আমাৰ এটা সম্পৰ্ক থাকে আত্মাৰ কিন্তু জীৱিত অৱস্থাত থকা ঈশ্বৰটোতো মা দেউতাই দেউতা মোৰ বাবে গোসাঁই দেউতা মাৰ অনুপস্থিতি কোনোদিন সহ্য কৰিব নোৱাৰিম মানে সেইটো ভয়তে মই থাকোঁ মই এতিয়া এটা কথা ক'ব বিচাৰিম মই দিনত শুব নোৱাৰোঁ দিনত শুলে মোৰ ভয় লাগে
Ini kan nohoi, jadi kotak ini kulitnya hilu kayak sorsa sulit sih, kalau tapi mau kat huki nohoi, mungkin kotak ini duduk di bawah, jadi korban mau lihat dekho, mau jadi pertama tuh video korisin dulu, tolak tolak orang tapi dewal orang korang dulu pertama tuh video asli, kok viral hasil gitu, itu on Facebook live pertama korisin, mana zaman mobile sana, jadi aku korisin, itu dia jadi video tuh korisin, jadi tapi so dekhi sih lo jadi lahir kita mandi mau bahal lagi sih, video tuh pasot, lahir ke dewal kamu hot orang korang tuh komisil. Sami bebosau lo silo bohong ini, amin lihito abedon zona silo bohong ini. Enak kan aja kota tuh kue cewek luki, lihito abedon zona dol hongot hongol kan kota berarti tiga koilo. Tapi dia lagi sih aja, bebosau dua bosau agot mau dada bohong gusil kalo. Dan tak gue punya dikhilis aja, itu aku lihat aja tak. Ini ama purani kritis sih, no mau kamu aja A plus B, ini pun jadi lihi lihi tuh ya. Ini ama hampir tuh nohan, aku mar, ama mana enak kan aja, mau nizer gue hitu hampir tuh nohan. Ini ama ama tak aku juga hampir, tak aku mar mau lihi tuh ya udah karena, mau nam tuh A plus B beli tak kyo lihi B plus C beli kyo lihi tuh him, tak lihi tuh hari jukti nae, tolak tuh berdo. Tak mau ya mau premika nam tuh premika nam tuh kyo lihi tuh him, akan lihi dulu premi tuh sura jugumnya habon gitu, premi tuh sura jugumnya kalau lo kasih beli kek orang, tak A plus B lihi nah, kamu nih, ini sih kampung kultur ya, ini sih ibu, ini mau dikuai dia lagi-lagi balusan aku lagi-lagi bondo aja, ini aku tuh kalau lihat kamu,
সেইবোৰ শেষ হ'ব লাগে মূলত কথাখিনি আলোচনা যদি কৰিছোঁ সমস্যাটো সমাধান হ'ব লাগে সেই কথাটোত মই অকণ দুখ পাওঁ সেইবাবে ভাবোঁ যে কামখিনি এতিয়ালৈকে মোৰ যি ভাবি আছোঁ এতিয়ালৈকে হোৱা নাই কিছু কিছু ঠাইত হৈছে কিছু কিছু হৈছে কিন্তু সম্পূৰ্ণ হোৱা নাই এইখিনি হ'বলৈ এতিয়াও বাকী তাৰ কাৰণে আকৌ যুঁজখন এঞ্জেলা চাংমাই হৈ থাকিলে নহ'ব যুঁজখন আমাৰ হ'ব লাগিব তেতিয়া কিন্তু সমস্যাবোৰ খুব সোনকালে সমাধান কথাবোৰ মানে ভাষণৰ মাজতে ৰৈ থাকিব নালাগে একদম কৰিব লাগে ঠিক আছে খুব ভাল লাগিলে এতিয়া কথা ধুনীয়াকৈ ক'ব পাৰা খুব টেলেণ্ট আছে কথা কথাটো টেলেণ্ট চবেই গমেই পাৰোঁ ঘৰুৱা কাম কাজত কেনেকুৱা কৰোঁ ঘৰুৱা কাম কাজত ৰন্ধাটো ভালেই ভালে ন ভালে দেখাত তেনেকুৱাই লাগিছে এনেকুৱা নহয় যে কাম কৰিব নাজানো এইটো কৰিব নাজানো সেইটো কৰিব নাজানো সৰুৰ পৰা শিকালেই কাম কৰিবলৈ হয় ন সেইকাৰণে কামবোৰ কৰিবই লাগিব নিজৰ কামখিনিতো কৰিবই লাগিব সকলোখিনি কৰিব পাৰোঁ বহুত বেছি ভাল ৰান্ধি আপোনাক খুৱাব নোৱাৰিব পাৰোঁ কিন্তু আপুনি লঘোণে থাকিবলগীয়া নহয় মোৰ কাষত থাকিলে সেইখিনি অন্ততঃ মই আপোনাক কথা দিব পাৰোঁ কিন্তু মই নিৰামিষ খাওঁ গতিকে নিৰামিষে ৰান্ধিব জানো মই মাছ মাংস ৰান্ধিব নাজানো বাকীবোৰ মানে মাছ মাংস নাই নাখাওঁ গতিকে মাছ মাংস ৰান্ধিবও নাজানো তাৰপিছত এনেকুৱা আগৰ পৰাই মই খোৱা নাছিলোঁ মই একেবাৰে সৰুৰ পৰা খোৱা নাছিলোঁ কিন্তু বাকী কাম কাজবোৰ মইও কৰিব জানো হৰণ কেতিয়া লোৱা হৈছে ক্লাছ ছেভেন অকে এনেহেন তুমি কোনোবা এটা ভিডিঅ'ত কৈছিলা যে হৰণ লোৱা প্ৰশ্ন সুধিছিল বহু লোকে কৈ থাকে মোৰ কোৱাৰ কথা ইচ্ছা নাছিল নিজৰ কথাখিনিনো কি বুলি কৈ কৈ ফুৰাৰ কথাও নাথাকে তাত কিন্তু বহু লোকে কমেণ্টত কৈছিল যে আপুনি নিজে হৰণ ল'লেনে আপুনি অমুকটো কৰিলেনে এই ধৰণৰ কথাবোৰ যেতিয়া কৈ আছিল তেতিয়াহে মই কৈছিলোঁ সকলো মানে প্ৰায় সংখ্যক লোকে যিসকলে মোক সৰুৰ পৰা নাজানে তেওঁলোকে ভাবিছিল যে বেঞ্জলা চাংমাই হঠাৎ আহি আধ্যাত্মিক কথা বতৰা কৈছে হঠাৎ চৰ্চাত আহিছে হঠাৎ ভাইৰেল হৈ পৰিছে সেইসকলৰ জ্ঞাতাৰ্থেহে সেই কথাটো কৈছিলোঁ যে মই এটা সম্পূৰ্ণ ঘৰখনৰ আধ্যাত্মিক পৰিৱেশৰ পৰা আহে মই সৰুৰ পৰা এই দিশখিনিৰ সৈতে জড়িত ঠিক আছে ৰাজনীতিৰ প্ৰসংগত কিবা ক'বা নেকি ৰাজনীতিৰ প্ৰসংগত কি ক'ম ৰাজনীতিৰ প্ৰসংগত কিছু ক্ষেত্ৰত আটাইতকৈ অসুখী মানুহগৰাকী বুলি ক'লে ক'ব পাৰোঁ নিজৰ কথা সুখী নহয় ঘৰলৈ যোৱা ৰাস্তাটো এতিয়াও বেয়া আমাৰ ঘৰলৈ যোৱা এটা লুংলুঙীয়া বাট নৈ পাৰৰ সেই মথাউৰিটো এতিয়াও বেয়া আমি গাড়ী কিনাৰ পাছত আমাৰ ঘৰখনত যেতিয়া গাড়ী এখন কিনিছিল গাড়ীখন আমি প্ৰায় বাৰিষা হোৱাৰ লগে লগে আমি পদূলিত এগৰাকী বৰতাৰ ঘৰ আছে তেওঁলোকৰ ঘৰত থৈ যাবলগীয়া হয় আমি স্কুললৈ যাওঁতে মনত আছে নাৱত আমাক দেউতাই লৈ যায় মই তেনেকুৱা এটা পৰিৱেশৰ পৰা অহা স্কুললৈ যাওঁতে জোতাযোৰ পিন্ধি যোৱাই নাছিলোঁ স্কুলতে আমি দাদাই মই জোতা পিন্ধোঁ কাৰণ আমাৰ পানী হয় সেইখিনি ঠাইত আৰু তেনেকৈ যাবলগীয়া হয় বোকা পানী থাকে ৰাস্তা বেয়া সেই সমস্যাবোৰ আছেই আৰু মই ভাবোঁ যে প্ৰতিগৰাকী ৰাজনীতিবিদে তেওঁলোকৰ দলটোৰ কথা ঠিকেই ভাবক বাৰু দলটোৰ কথা তেওঁলোকে কাম কৰিছে দলটোৰ অনুযায়ী কিছু কাম তেওঁলোকৰ থাকিব পাৰে নিৰ্দিষ্ট সেইধৰণে আপোনাৰ কামখিনি কৰিছে কিন্তু তাৰ আগত জাতিৰ স্বাৰ্থত জনতাৰ স্বাৰ্থত যদি কাম কৰোঁ বুলি ভাবে আপোনালোকে কোনো শক্তি ৰুধিব নোৱাৰে ৰাইজে আপোনালোককহে বিশ্বাস কৰিছে দলটোক লৈ কথা নাই শেষত প্ৰাৰ্থীগৰাকী চাবচোন মানুহৰ মাজত সোমাই পৰে সেই বিধায়কগৰাকীক সেই মানুহগৰাকী হিচাপেহে যায় সহায় বিচাৰে দলটোৰ কথা বতৰাখিনি পিছলৈহে থাকে কিন্তু ব্যক্তিগৰাকী মানুহৰ মনত সোমাবলৈ অন্ততঃ কামখিনি কৰিব লাগে সেইখিনি ভাবোঁ সমস্যা ইমানবোৰ আছে সমাধান কৰিব লাগে সেই সমস্যাবোৰ সমাধান কৰাটো খুব এতিয়া জৰুৰী কেৱল মাত্ৰ নিৰ্বাচনৰ আগৰ দিনকেইটাত কৰিলে নহ'ব আৰু আমিবোৰে এনেকুৱা হয় যে খুব তেওঁলোকক সমালোচনা কৰিবলৈ মন যায় কিন্তু সমালোচনা কৰিলে কি হ'ব সেইখিনিতো একেই থাকিব একেধৰণে হ'ব তাৰ বাবে প্ৰতি বছৰে যেতিয়া নিৰ্বাচন অনুষ্ঠিত হয় খুব যোগ্য প্ৰতিনিধি ওলাব লাগে বুলি মই ভাবোঁ যোগ্যসকল ওলাই আহিলেহে সেয়া কিন্তু সম্ভৱ হ'ব আৰু নতুন প্ৰজন্ম অসমৰ অহাটো বিচাৰোঁ ৰাজনীতিলৈ সেইটো মোৰ এটা খুব ইচ্ছা আছে যে নতুন প্ৰজন্ম চুকে কোনে যিমান আছে সকলো ওলাই আহক ৰাজনীতিত আমি আমি অকল ৰাজনীতিবিদসকলক সমালোচনা কৰি থাকিলে নহ'ব নহয় যে নতুন প্ৰজন্ম ওলাই আহক ৰাজনীতিৰ প্ৰতি যে সকলোৰে অনীহা সেই অনীহাটোতো আঁতৰাব লাগিব আমি যদি দূৰত থকা বস্তু এটা সমালোচনা কৰিছোঁ তাত থাকি আমি সমস্যাটো সমাধান কৰি চাওঁচোন নতুন প্ৰজন্মৰ কিমানগৰাকীনো প্ৰতিনিধি ওলায় তেওঁলোকক অকণমান আঁতৰাইও ৰখা হয় বাৰু কিন্তু ওলাই অহাটো জৰুৰী তেওঁলোকে অন্ততঃ এইবাৰ অন্ততঃ আগন্তুক 26ৰ বিধানসভা নিৰ্বাচনত আশা কৰিছোঁ যে নতুন প্ৰজন্মৰ বহুসংখ্যক প্ৰাৰ্থী ওলাওক বিভিন্ন প্ৰান্তত আপোনালোকে হাৰিলেও জিকিলেও অন্ততঃ নিৰ্বাচন খেলক ৰাইজৰ বাবে ওলাই আহিব লাগে ওলাই আহক ঠিক আছে বৰ্তমান সময়ত নাৰী কিমান সুৰক্ষিত বুলি ভাবা পূৰ্বৰ তুলনাত কিছু কিছু ক্ষেত্ৰত সুৰক্ষিত কিন্তু কিছু কিছু ক্ষেত্ৰত সুৰক্ষিত নহয় কাৰণ প্ৰতিদিনে বাতৰি পঢ়োঁতে প্ৰায় তেনেকুৱা ধৰণৰ বাতৰি এতিয়াও পঢ়িবলৈ পাই আছোঁ এতিয়াও সেই বাতৰিখনত পূৰ্বতে যদি এইটো সঁচা কথা যে যদি 7টা বাতৰি পঢ়িছিলোঁ পূৰ্বত তেনেকুৱা এতিয়া লাহে লাহে তাৰ সংখ্যাটো এটা দুটা কমিছে কিন্তু তাৰ পাছততো এইটোহে আমাৰ লক্ষ্য যে একেবাৰে নোহোৱা হৈ যাওক সেই ধৰণৰ বেয়া লগা ভয় লগা দুখ লগা হৃদয় বিদাৰক তেনে ঘটনাৰ খবৰ যাতে আমি পঢ়িব লগা নহওক সেই ক্ষেত্ৰত অকণমান নিজে অনুভৱ কৰিছোঁ কথাখিনি যে নাৰীৰ সুৰক্ষিত প্ৰসংগটোত এতিয়াও বহুখিনি কৰণীয় আছে কৰিব লাগিব কেৱল মাত্ৰ আঁচনিয়ে সুৰক্ষা দিব নোৱাৰে নাৰী এগৰাকীক সেই ঘৰখনৰ পৰিৱেশটোৰ পৰা নাৰীগৰাকীক যে সমাজত মূৰ তুলি জীয়াই থাকিব পৰালৈকে তেওঁ সুৰক্ষিত হৈ থাকিব পৰালৈকে সেই তেওঁৰ সামাজিক বাতাৱৰণটো সকলোখিনি ঠিক হ'ব লাগিব ঠিক আছে এটা শেষ প্ৰশ্ন অনুষ্ঠান বহুত দীঘলীয়া হৈ গৈ আছে আকৌ এদিন মাতি মই এঞ্জেলাক আৰু বহুত বেলেগ বেলেগ ধৰণৰ প্ৰশ্ন সেইদিনা সুধিম ছ'চিয়েল মিডিয়াৰ যুগ এতিয়া মই নিজৰ ছ'চিয়েল মিডিয়া আমিতো ছ'চিয়েল মিডিয়াতে যাব এইটো ছ'চিয়েল মিডিয়াৰ যুগত আমাৰ নৱপ্ৰজন্ম কোনফালে গৈ আছে বুলি ভাবোঁ কিছু ভাল কিছু বেয়া প্ৰতিটো বস্তু ধনাত্মকটো ঋণাত্মক দিশ থাকিব
এই ধৰক আপোনাৰ হৈতে মই আজি কথাখিনি আলোচনা কৰিছো আলোচনা কৰাৰ লগে লগে আমি কিছু ভাল লগা কথা বতৰা আলোচনা কৰিছো কিন্তু ইয়াৰ হলনি আমি যদি অলপ আপুনি যদি মোক খুঁধিলে হেতেন যে ডিঙিৰ মনিডাল কোৰ পৰা কিনিছা কাপোৰযোৰ কোৰ পৰা কিনিছা কিমান টকা ললে মই যদি আপোনাক সেইখিনি ক'লো হেতেন যে অমুকৰ পৰা কিনিছিলো অমুক টকা ললে বোলে মেকআপটো কোৰ পৰা কৰি আহিছা কি কি ব্ৰেণ্ডৰ লগাইছা এই ধৰণৰ যদি কথাবোৰ ক'লহেতেন তাৰ পৰা ভাবো আনৰ একো লাভ নহয় এই যে ৰাতিপুৱাৰ পৰা গধূলিলৈকে একাংশই যে মই হাই গাইজ মই উঠিলো এয়া ভাত খালো এয়া মই অমুকটো কৰিলো তমুকটো কৰিলো তাৰ পৰা কাৰ কি লাভ হয় মোক কওকচোন কি হয় মোৰ ব্যক্তিগত জীৱনটো উদঙাই মই ৰাইজক দেখুৱাইছো কি হৈছে তাৰ পৰা কিন্তু এনেকুৱা এটা কাম হ'ব লাগে যে যিটো সামাজিক মাধ্যমৰ জৰিয়তে আপুনি কিবা এটা দেখুৱাইছে কিবা এটা উপস্থাপন কৰিছে তাৰ পৰা অন্ততঃ মই কিবা এটা শিকিব পাৰিছো এতিয়া অসমৰ বিভিন্ন প্ৰান্তত কেৱল মাত্ৰ ছ'চিয়েল মিডিয়াত কাম কৰি থকা এনেকুৱা মানুহ আছে যিখিনি খুব কষ্ট কৰি ভালৰ ভাল কিবা এটা ৰাইজক দিবলৈ চেষ্টা কৰি আছে তাৰ সমান্তৰালকৈ কিন্তু একাংশই কি কৰিছে ভাতৰ কাঁহীখন লৈ ভাত খাই ভিডিঅ' বনাই বনাই আগতে মানুহে ভাত খোৱা নাছিল তেনেকৈ সৰু ল'ৰা ছোৱালীক ভাত খুৱাই এতিয়া এনেকুৱা হৈছে যে সৰু ল'ৰা ছোৱালীক ভাত খুৱাই খুৱাই ভিডিঅ' বনাই নিজে ভাত খাই খাই ভিডিঅ' বনাই কথা কৈ কৈ মুখৰ পৰা ভাত পৰি থাকে মা ভাত খাই খাই কথা কৈ থাকে সেই ভিডিঅ'টোৰ পৰা কি লাভ হ'ব আপোনাৰ মুখত একোতো নহয় এইবোৰ এটা এটা প্ৰযুক্তি আমাক গোটেই এবেগেতিয়াই পৃথিৱীখনে আমাক গ্ৰাস কৰিছে আমি সেই উতিভাহি গৈ আছোঁ তেনেকুৱা হৈছে আৰু মই অসমৰ কিছুমান পৰিৱেশ মোৰ খুব বেয়া লগা সেই তেনেকুৱা ক্ষেত্ৰত মই বিশেষকৈ মই নাৰীসকলক মই সেইদিনাও কৈছিলোঁ এটা অনুষ্ঠানত মই কৈছিলোঁ মোক খুব বেয়া লাগে যে অসমৰ নাৰী বুলি কোৱাৰ লগে লগে আৰু মোৰ দৃষ্টিভংগীটো অসমৰ নাৰীৰ প্ৰতি সাংঘাতিক সন্মানীয় খুব ভাল লগা মোৰ মাক মই দেখিছোঁ মোৰ বৰমাক দেখিছোঁ মোৰ আইতাক দেখিছোঁ মোৰ খুৰীক দেখিছোঁ কেনেকৈ থাকে মই নিজে আছোঁ মোৰ বৌক দেখিছোঁ আপোনাক দেখিছোঁ কেনেকৈ প্ৰতিটো অনুষ্ঠান চাদৰ মেখেলা পিন্ধি ইমান সুন্দৰকৈ প্ৰতিটো অনুষ্ঠান কৰে আপুনি আন সময় যিয়ে পিন্ধি নাথাকক এযোৰ চাদৰ মেখেলা পিন্ধি ইমান সুন্দৰকৈ অনুষ্ঠান কৰে মই সেই কথাখিনিয়ে মোক আকৰ্ষণ কৰিলেনে আপোনাৰ প্ৰতি মোৰ এটা ধাৰণা হ'ল ভাল কিন্তু তাৰ সলনি আমি যে আজি আজিৰ সময়ত যেনেকুৱা এটা পৰিৱেশ দেখি আছোঁ যে নিজকে সামাজিক মাধ্যমত খুব এই যে বিয়পি পৰা ভাইৰেল হ'বৰ বাবে যে নিজকে অদ্ভুত ধৰণে যে উপস্থাপন কৰে যে আপুনি যেনিবা আপুনি অৰ্ধমগ্ন হৈ আপুনি এটা ভিডিঅ' বনাই সামাজিক মাধ্যমত আপলোড কৰিলে ঠিক আছে আপুনি মিলিয়ন ভিউৱাৰ্ছ পালে তাৰপৰা কি হ'ল আপোনাৰ সন্তানে কি শিকিলে আপোনাৰ ঘৰখনে কি পালে আপোনাৰ ওচৰ চুবুৰীয়ে কি পালে এদিন আপুনি ভাইৰেল হ'ল তাৰ পিছৰ দিনকেইটা কি হ'ল তাৰ পৰাতো আমি একো শিকিব পৰা নাই গতিকে সেই বাতাবৰণবোৰ সেইবোৰ প্ৰয়োজন নহয় সামাজিক মাধ্যমটো এতিয়া সকলোৱে তেনেকৈ ভাল লগাকৈ ব্যৱহাৰ কৰক ৰিলছৰ দুনিয়াখনত খুব আমনিদায়ক হৈ পৰে মইতো ফেচবুকটো কেতিয়াবা আঁতৰাই ৰাখোঁ মই ইনষ্টাগ্ৰামটো চলাব নাজানো মই ভালকৈ সেইটো ইমান চাই থকা নহয় সেইবোৰ এইবোৰৰ পৰা আপোনাৰ নজৰি থাকোঁ ইউটিউবটোতো তেনেকুৱা হয় থাম্বনেইলত লিখে কিবা এটা কৰে কিবা এটা সেইবোৰ আৰু কাৰ ঘৰৰ ল'ৰা ছোৱালীয়ে কাৰ গাড়ীত কি কৰিলে সেইবোৰ এই কথা বতৰাবোৰ এতিয়া চলি আছে গতিকে নতুন প্ৰজন্মৰ চিন্তাধাৰাবোৰ তেনেকুৱা হোৱাটো একেবাৰে অনুচিত এইটো আমাক খুব বেয়া কৰিব এটা সময়লৈ সঁচাকৈ খুব বেছি ভাল লাগিল তোমাৰ যিটো চিন্তাধাৰা আচলতে প্ৰত্যেকজন মানুহৰ যদি থাকে অলমষ্ট ছোৱালী বা মহিলাৰ বুলি নহয় প্ৰত্যেকজন যদি মানুহৰ এনেকুৱা চিন্তা থাকে নহয় সমাজখন বহুত দূৰলৈ আগবাঢ়ি যাব দেই আৰু তোমাৰ জীৱনত যিমান সপোন আছে সকলো সপোন পূৰণ হওক ভগৱানে তোমাৰ মনৰ সকলো আশা পূৰণ কৰক আৰু আগবাঢ়ি যোৱা আৰু আজি ইয়াত আহি কেনেকুৱা লাগিল কোৱা খুব ভাল লাগিল মই কৈছোঁৱেই যে আপোনাৰ উপস্থাপন মই আগতেও চাইছোঁ চাই থকাৰ বাবে ভাল লগা আছিল গতিকে আজি নিজে আহি কথা কৈ আৰু ভাল লাগিছে সাধাৰণতে আমি আনৰ ইণ্টাৰভিউ লওঁ নিজৰ কথাখিনি অকণমান কৈছোঁ আৰু মই যোগ্য হোৱা নাই আচলতে ইমানখিনি যে মোৰ গোটেই কথা বতৰাবোৰ ৰাইজক ৰাইজে যে জানিব বিচাৰিছে এইটো ডাঙৰ কথা কিন্তু মই ইমানখিনি আচলতে যোগ্য হোৱা নাই তথাপিও আপুনি আমন্ত্ৰণ জনালে আহিলোঁ কথাখিনি অকণমান ক'লোঁ কথাবোৰত যদি দুই এটা ভুল থাকে আপোনালোকে সেইখিনি নিজৰ ছোৱালী বুলি ক্ষমা কৰিব আৰু পৰামৰ্শ আগবঢ়াব